নমস্কাৰ eKuhipathৰ এটা নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছো আজি আমি ডিসকাশন কৰিম যেটো আমি কমপ্লিট 1 ইয়াৰৰ কারেন্ট অ্যাফেয়ার্স আৰম্ভ কৰিছিলো তাৰে পাৰ্ট 1 ডিসকাশন অলৰেডি কৰিছো আমি আজি আমি পাৰ্ট 2 টো ডিসকাস কৰিম আৰু যিসকলে পাৰ্ট 1 টো এতিয়ালৈ চোৱা নাই তেওঁলোকে এবাৰ চাই ল'ব এটা আপোনালোকৰ ইন্টাৰলিংক কৰিব হিজি হ'ব বস্তুবোৰ আৰু ইয়াতে এটা ৰিকুৱেষ্ট থাকিল আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগে চাই তেতিয়াহলে লাইক কৰিব তেতিয়া আমিও গম পাম যে ভিডিঅ'টো আপোনালোকৰ বাবে হেল্পফুল হৈছে আৰু ইন ফিউচাৰ তেনেকুৱা আকৌ ভিডিঅ' নতুনকৈ বনাবলৈ আমি উৎসাহিত হ'ম সো আজিৰ প্ৰথম কোৱেশ্চনটো আইছো হুইচ সোশ্যাল নেটৱৰ্কিং প্লেটফৰ্ম ইজ সেট টু ৰিনেম ইটসেল্ফ এজ মেটা আৰু যদি মই অসমীয়াত কওঁ কোনটো সামাজিক নেটৱৰ্কিং প্লেটফৰ্মে নিজকে মেটা হিচাপে পুনৰ নামকৰণ কৰিছে সো এনসাৰটো হ'ব কি ফেসবুকক এটা কি বুলি কোৱা মেটা গোটেই নেটৱৰ্কিং সাইটটোক মানে ফেসবুকৰ গোটেই হল কোম্পানীটোক মেটা বুলি কোৱা হ'ব আৰু ইয়াৰ ফেসবুকৰ জন্ম কিটা হৈছিল 2004 ত আৰু ইয়াৰ ফাউন্ডাৰ কোন আছিল মাৰ্ক জুকাৰবাৰ্গ আৰু ইয়াৰ হেড অফিস ক'ত আছে কেলিফৰ্নিয়া যেতিয়া আপোনালোকে এনেকুৱা কিবা ডাঙৰ সংস্থাৰ বিষয়ে পঢ়িব তেতিয়াহলে সদায় তাৰ হেড অফিসটো ক'ত আছে সাইবাৰ চাই ল'ব নেক্সট কোৱেশ্চন হোৱাট ইজ দ্য নিউ নেম গিভেন টু দ্য স্পেচিছ অফ হিউম্যান এনসেস্টৰ হু লিভড ইন আফ্ৰিকা ডিউৰিং মিডল প্লেইষ্টেচন আৰু যদি অসমীয়াত কওঁ মধ্য প্লেইষ্টেচনৰ সময়ত আফ্ৰিকাত বাস কৰা মানৱ পূৰ্বপুৰুষ প্ৰজাতিবোৰক নতুন নামটো কি দিয়া হৈছে কোৱেশ্চনটো অলপ দীঘল হয় বাট এনসাৰটো হ'ব হোমো বোডেনেন্সিছ নেক্সট কোৱেশ্চনটো হু ইজ দ্য অথৰ অফ দ্য বুক টাইটেল পেণ্ডোমিনিয়াম দ্য গ্ৰেট ইণ্ডিয়ান বেংকিং ট্ৰেজেডি আৰু যদি অসমীয়াত কওঁ মই কোৱেশ্চনটো পেণ্ডোমিনিয়াম দ্য গ্ৰেট ইণ্ডিয়ান বেংকিং ট্ৰেজেডি শীৰ্ষক কিতাপখনৰ লিখক কোন এনসাৰটো হৈছে তমল বন্দ্যোপাধ্যায় ইম্পৰ্টেণ্ট আছিলে বুকখন সো নিউজত আছিল একচুৱেলি সো মনত ৰাখিব তমল বন্দ্যোপাধ্যায় আৰু ইয়াতে এটা মই কথা কৈ দিওঁ আপোনালোকক চাওক আমি গোটেই পিপিটিটো ইংলিছত প্ৰস্তুত কৰিছোঁ তাৰ বাহিৰে আমি গোটেইখিনি অসমীয়াত কৰিছোঁ ঠিক আছে বহুতে অসমীয়াত লিখিব ৰিকুৱেষ্ট কৰিছে বাট অসমীয়াত লিখিলে বহুত দীঘল হৈ যায় ভিডিঅ'টো গতিকে মই অসমীয়াত কৈয়ে দিছোঁ আৰু কুৱেশ্যনটো অসমীয়াত মই ৰিপিটো কৰি আছোঁ গতিকে আশা কৰোঁ আপোনালোকে এইখিনি কোঅপাৰেট কৰিব নেক্সট কুৱেশ্যন Which state has recently approved the Maiden Electronics Policy 2021 to promote the development of electronic manufacturing sector? অসমীয়াত যদি কওঁ কোনখন ৰাজ্যই শেহতীয়াকৈ ইলেক্ট্ৰনিক্স উৎপাদন কেন্দ্ৰত বিকাশৰ বাবে প্ৰথম ইলেক্ট্ৰনিক্স নীতি 2021 ৰ অনুমোদন জনাইছে সো এনসাৰটো কি হ'ব উৰিষ্যাৰ বৰ্তমান সিএম কোন নবীন পাটনায়ক আৰু উৰিষ্যাৰ ফেমাছ প্লেচ বুলি ক'লে কি হ'ব আমাৰ চিলিকা হ্ৰদ আছে চিলিকা লেক লগতে কি আছে পুৰী জগন্নাথ টেম্পল নেক্সট কোৱেশ্চন হুইচ ইনষ্টিটিউশ্যন এডপ্টেড দ্য ফাৰ্ষ্ট গ্লোবেল এগ্ৰিমেণ্ট অন এথিক্স অফ এআই মানে কি আৰ্টিফিচিয়েল ইণ্টেলিজেন্স কোনটো প্ৰতিষ্ঠানে প্ৰথম এআইৰ নৈতিকতাৰ ওপৰত গোলকীয় চুক্তি গ্ৰহণ কৰিছে এনসাৰটো হ'ব কি ইউনেস্কো আৰু ইউনেস্কোৰ ফুল মিনিং কি হয় দ্য ইউনাইটেড নেশ্যনছ এডুকেশ্যনেল সাইণ্টিফিক এণ্ড কালচাৰেল অৰ্গেনাইজেশ্যন আৰু এবাৰ ৰিপিট কৰিছোঁ দ্য ইউনাইটেড নেশ্যনছ এডুকেশ্যনেল সাইণ্টিফিক এণ্ড কালচাৰেল অৰ্গেনাইজেশ্যন আৰু কেতিয়া ফাউণ্ড কৰা হৈছিলে এইটো 16 নৱেম্বৰ 1945 আৰু হেড অফিস ক'ত আছে মই অলৰেডি কৈছোঁ সংস্থাবোৰৰ হেড অফিস চাব যিবোৰ ইম্পৰ্টেণ্ট হয় হেড অফিস আছে পেৰিছত মানে ফ্ৰান্সত নেক্সট কুৱেশ্চন হুইচ ক্ৰিকেটাৰ ৰিচেণ্টলি বিকাম দ্য ফাৰ্ষ্ট ইণ্ডিয়ান প্লেয়াৰ টু হিট চেঞ্চুৰী এণ্ড 50 অন টেষ্ট ডেবিউট কোনজন ক্ৰিকেটাৰে শেহতীয়াকৈ টেষ্ট অভিষেকত মানে তেওঁৰ প্ৰথমখন টেষ্টত চেঞ্চুৰী আৰু 50 মানে 100 আৰু 50 স্ক'ৰ কৰিছে তেখেতৰ নামটো কি উঠিছে নামজন হ'ল শ্ৰেয়াছ আয়াৰ নেক্সট কুৱেশ্চন হুইচ অৰ্গেনাইজেশ্যন হেজ ৰিলিজড এ ড্ৰাফ্ট ৰেগুলেশ্যন ফৰ জিএম ফুড ইন ইণ্ডিয়া জিএম মানে কি হৈছে জেনেটিকেলি মডিফাইড অসমীয়াত যদি কওঁ কোনটো সংগঠনে ভাৰতত জিএম খাদ্যৰ বাবে এখন খচৰা নিয়মাৱলী মুকলি কৰিছে সো এনসাৰটো হ'ব FSSAI আৰু FSSAIৰ ফুল মিনিংটো কি হয় ফুড সেফটি এণ্ড ষ্টেণ্ডাৰ্ড অথৰিটি অফ ইণ্ডিয়া আৰু এইটো কোনটো মিনিষ্ট্ৰীৰ আণ্ডাৰত আছে মিনিষ্ট্ৰী অফ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ এনেকৈ আহিব পাৰে যে FSSAI কোনটো মিনিষ্ট্ৰীৰ আণ্ডাৰত সো মিনিষ্ট্ৰীটো হ'ব মিনিষ্ট্ৰী অফ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ আৰু জিএম ক্ৰপ মানে কি জেনেটিকেলি মডিফাইড ক্ৰপ এতিয়ালৈকে এনেকৈ জিএম মানে জেনেটিকেলি মডিফাইড ক্ৰপ অকল কটনৰ পাৰ্মিশ্যন আছে ঠিক আছে কোন ধৰণৰ ফুড ক্ৰপক এতিয়ালৈ পাৰ্মিশ্যন দিয়া হোৱা নাই পৰীক্ষাহে চলি আছে সো এইটো মনত ৰাখিব নেক্সট কুৱেশ্চন Stop Soros legislation which was seen in the news sometimes was passed by which country? Stop Soros এখন আইন হয় কোনখন দেশত গৃহীত কৰিছে সুধিছে সো এনসাৰটো হ'ব হাংগাৰী এখন কেনেকুৱা ধৰণৰ আইন হয় আমি জানো যে ISIS মানে কি আছিলে ইছলামিক ষ্টেট অফ ইৰাক এণ্ড সিৰিয়া সো এই যেতিয়া এই সংগঠনটোৱে ইৰাক এণ্ড সিৰিয়াত শাসন কৰি আছিলে তেতিয়া ইয়াৰ পৰা যথেষ্ট ইয়াৰে কি চিটিজেন কি প্ৰব্ৰজন কৰিছিলে ক'লে যিবোৰ আমাৰ ৱেষ্ট ইউৰোপিয়ান কাউণ্ট্ৰি আছে তাৰ ভিতৰত এখন আছিলে হাংগাৰী সো সেই প্ৰব্ৰজন ৰোধ কৰিবৰ কাৰণে এইটো লেজিসলেশ্যন বা এইটো এখন আইন প্ৰণয়ন কৰা হৈছে ইয়াৰ জৰিয়তে যদি এই প্ৰব্ৰজনকাৰীসকলক আমাৰ যিবোৰ মানে ৱেষ্ট এছিয়া আছে ৱেষ্ট এছিয়াৰ পৰা যদি কোনোবা প্ৰব্ৰজনকাৰী ইয়াতে যায় বা আন দেশৰ পৰাও যদি প্ৰব্ৰজনকাৰী যায় আৰু এই প্ৰব্ৰজনকাৰীসকলক যদি হাংগাৰীৰ চিটিজেনেও হেল্প কৰে তেতিয়াহ'লে হাংগাৰীৰ চিটিজেনসমূহকো শাস্তি দিয়া হ'ব আৰু হাংগাৰীৰ ইম্পৰ্টেণ্ট প্লেচটো কি হৈছে বুদাপেষ্ট মনত ৰাখিব
বুদাপেষ্ট আচ্ছা ইয়াতে এটা মই ইনফৰমেশ্যন দি দিওঁ আপোনালোকক এনাউন্সমেণ্ট আছে যে আমাৰ eKuhipathৰ দ্বিতীয় বৰ্ষপতি হিচাপে আমি এখন কুইজ কম্পিটিশ্যন অৰ্গেনাইজ কৰিব ওলাইছোঁ আমাৰ দ্বিতীয় বৰ্ষপতি হিচাপে ছেকেণ্ড এনিভাৰ্চাৰী হ'ব এইবাৰ আৰু কেতিয়া হ'ব 24 এপ্ৰিল ইয়াতে লিখাই আছে বাৰু 24 এপ্ৰিলত আৰু বহুতে কৈ আছে যে 24 এপ্ৰিলত কেনেকৈ পাৰ্টিচিপেট কৰিব এছআইৰ এক্সাম আছে চাওক আপোনালোকে এবাৰ চাই ল'ব টাইমটো কোৱা আছে 9 PM ৰাতি 9টাত হ'ব আৰু লোকেশ্যনটো দিয়া আছে eKuhipath অনলাইন আমাৰ যিটো টেলিগ্ৰাম চেনেল আছে কুইজৰ বাবে অপেন ডিছকাশ্যন গ্ৰুপ চেনেল হয় আপোনালোকে চাৰ্চ কৰিব eKuhipath_online তাতে আমাৰ কুইজটো হ'ব বাট কেইটামান ৰুলছ ইয়াতে আছে প্ৰথম ৰুলছটো মই কৈ দিছোঁ যিসকলে ফেক ইউজাৰ আইডি বা এনেকুৱা ডুপ্লিকেট ইউজাৰ আইডি ইউজ কৰি কুইজত পাৰ্টিচিপেট কৰে তেওঁলোকৰ সেই যিটো পাৰ্টিচিপেশ্যন সেইটো ভেলিড বুলি ধৰা নহ'ব তেওঁলোকে যদি ফাৰ্ষ্টটো ৰেংক কৰে তথাপিও সেইটো পাৰ্টিচিপেণ্টটো ভেলিড বুলি ধৰা নহ'ব এক্সাম্পল লাইক কিছুমান ইউজাৰ আইডি আছে XYZ বুলিও ইউজাৰ আইডি নাম আছে বা বেলেগ নামৰেও আছে কিবা কিবি নাম সো সেইবোৰ ইউজাৰ আইডিৰে যোনে অৰিজিনেল ইউজাৰ আইডি নিদিয়ে ঠিক আছে যোনে অৰিজিনেল ইউজাৰ আইডি বা অৰিজিনেল ইউজাৰ আইডিত যদি আমাৰ অৰিজিনেল ইউজাৰ আইডি কিছুমান থাকে যে ভোটাৰ আইডি বা পান কাৰ্ড তাতে থকা নামবোৰ নিদিয়ে তেওঁলোকক কিন্তু ভেলিড বুলি ধৰা নহ'ব পাৰ্টিচিপেট কৰিলেও সো মনত ৰাখিব আৰু প্ৰাইজ মানে কুইজ হয় নেক্সট কুৱেশ্যন হুইচ ইউনিয়ন মিনিষ্টাৰ ইজ দ্য অথৰ অফ দ্য বুক বা অথৰ অফ দ্য নভেল লাল চালাম অসমীয়াত যদি কওঁ কোন কেন্দ্ৰীয় মন্ত্ৰী লাল চালাম উপন্যাসখনৰ লেখক যেতিয়া ইয়াতে যেটো অপশ্যন নাই গতিকে মই এনসাৰটো কৈ দিম কিন্তু অপশ্যন থাকিলে ধৰক লাল চালাম বুলি ক'লে বহুতে লেফ্টৰ লগত জড়িত বা বামপন্থাৰ লগত জড়িত বুলি ভাবিব পাৰে তেতিয়া অপশ্যনবোৰ হেনেকুৱা দিব যিবোৰ বামপন্থাৰ লিডাৰ আছে বা লেফটিষ্ট লিডাৰ আছে তেওঁলোকৰ নাম দিব কিন্তু ইয়াৰ ৰাইটাৰজন হৈছে স্মৃতি জুবিন ইৰাণী সো মনত ৰাখিব লাল চালামৰ ৰাইটাৰ কোন স্মৃতি জুবিন ইৰাণী নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য ৰেংক অফ ইণ্ডিয়া ইন ট্ৰেছ গ্ল'বেল ব্ৰেভাৰী ৰিস্ক ইণ্ডেক্স ট্ৰেছ গ্ল'বেল উৎকোচ বিপদাংশত সূচকত ভাৰতৰ স্থান কি এইটো কিহৰ ওপৰত এইটো ইণ্ডেক্সটো কিহৰ ওপৰত দিয়া হয় ৰেংকটো কিহৰ ওপৰত কৰা হয় ব্ৰেভাৰী মানে উৎকোচ লোৱাৰ ওপৰত আৰু ইণ্ডিয়াৰ ৰেংক 82 এজ এক্সপেক্টেড 82 ইণ্ডিয়াৰ ৰেংক নেক্সট কুৱেশ্যন দিল্লী গভৰ্ণমেণ্ট এনাউন্স এ 6-point action plan to completely clean the Yamuna by which year দিল্লী চৰকাৰে কোন বছৰৰ ভিতৰত যমুনা সম্পূৰ্ণৰূপে পৰিষ্কাৰ কৰাৰ বাবে 6 দফীয়া কাৰ্য পৰিকল্পনা ঘোষণা কৰিছে কোন বছৰত তাৰমানে দিল্লীয়ে যমুনাক কমপ্লিটলি কি কৰিব পৰিষ্কাৰ কৰিব সো এনসাৰটো হ'ব 2025 আৰু যমুনাৰ যদি এডিশনাল ইনফৰমেশ্যন বুলি কওঁ যমুনাটো হৈছে কি সেকেন্ড লাৰ্জেষ্ট ট্ৰিবিউটাৰী অফ গাংগেছ মনত ৰাখিব আৰু গাংগেছ বা গংগা আৰু যমুনা য'ত লগ লাগে তাক কি বুলি কয় সেই প্লেছটোক কি বুলি কোৱা হয় ত্ৰিবেণী সংগম বুলি কয় সেই কথাটো লগ লগা প্লেছটোক কোৱা হয় ত্ৰিবেণী সংগম আৰু ক'ত লগ লাগে এলাহাবাদত লগ লাগে আৰু এবাৰ কৈছোঁ গংগা আৰু যমুনা য'ত লগ লাগে তাক কোৱা হয় ত্ৰিবেণী সংগম আৰু প্লেছটো ক'ত এলাহাবাদ আৰু এই ত্ৰিবেণী সংগমতে 12 বছৰৰ মূৰে কি হয় কুম্ভ মেলা হয় নেক্সট কুৱেশ্যন হুইচ চিটি ৱাজ এৱাৰ্ডেড ক্লিনেষ্ট চিটি ইন দ্য স্বচ্ছ সাৰ্ভেক্ষণ এৱাৰ্ড ফৰ দ্য 5th টাইম কোন চহৰক পঞ্চমবাৰৰ বাবে স্বচ্ছ সৰ্বেক্ষণ বঁটাৰ আটাইতকৈ পৰিষ্কাৰ চহৰ হিচাপে বঁটা প্ৰদান কৰা হৈছে সো এনসাৰটো হ'ব ইন্দোৰ ক'ত আছে এমপি মানে মধ্যপ্ৰদেশত আছে একেলগে 5 টাইম তেওঁলোকে কি হৈছে ক্লিনেষ্ট চিটি হৈছে টপ ৰেংক কৰিছে আচ্ছা ইয়াতে আৰু এটা ইনফৰমেশ্যন দি দিওঁ কুৱেশ্যন যদি নাহে এনেকৈ যদি নাহে যে অভাৰঅল চাওক যিটো ইন্দোৰখন আছে অভাৰঅল ক্লিনেষ্ট চিটি অল ইণ্ডিয়াৰ ভিতৰত ঠিক আছে অভাৰঅল ক্লিনেষ্ট চিটি যদি কুৱেশ্যনত আহে যে 50,000 পপুলেশ্যনৰ পৰা 1 লাখ পপুলেশ্যন থকা চিটিসমূহৰ ভিতৰত ঠিক আছে 50,000ৰ পৰা 1 লাখ পপুলেশ্যন থকা চিটিসমূহৰ ভিতৰত ভাৰতৰ আটাইতকৈ ক্লিনেষ্ট চিটিখন কোনখন হয় তেতিয়া কিন্তু এনসাৰটো হ'ব তেজপুৰ মনত ৰাখিব 50,000 পপুলেশ্যনৰ পৰা 1 লাখ পপুলেশ্যনৰ ভিতৰত ক্লিনেষ্ট চিটি হৈছে তেজপুৰ তেনেকৈ কুৱেশ্যনটো যদি আহে 25K পৰা 50K মানে 25,000ৰ পৰা 50,000 পপুলেশ্যন থকা চিটিসমূহৰ ভিতৰত আটাইতকৈ ক্লিনেষ্ট চিটি কোনখন হয় ভাৰতৰ তেতিয়াহ'লে এনসাৰটো হ'ব গোলাঘাট সো মনত ৰাখিব অভাৰঅল ক্লিনেষ্ট চিটি হৈছে ইন্দোৰ একেলগে 5 টাইমছ কিন্তু 50,000ৰ পৰা 1 লাখ চিটিজেন থকা ক্লিনেষ্ট চিটি হৈছে ভাৰতৰ তেজপুৰ আৰু তেনেকৈ 25,000ৰ পৰা 50,000 চিটিজেন থকা আটাইতকৈ ক্লিনেষ্ট চিটি কি হৈছে গোলাঘাট তেনেকৈ বহুতকেইখন চিটি আছে ইণ্ডিয়াৰ 9খন চিটি টোটেল ইনক্লুডেড হৈছে এই স্বচ্ছ সাৰ্ভেক্ষণ এৱাৰ্ডত তাৰ ভিতৰত আছে আপোনাৰ যোৰহাটখন কিহৰ কাৰণে পাইছে বেষ্ট সেল্ফ সাফিচিয়েণ্ট চিটি 50,000ৰ পৰা 1K পপুলেশ্যনৰ ভিতৰত 1 লাখ K পপুলেশ্যনৰ ভিতৰত তেনেকৈ বঙাইগাঁও চিটি আছে এবাৰ আপোনালোকে চাই ল'ব নেটত গৈ মই চিটিকেইখন কৈ দিছোঁ তেজপুৰ যোৰহাট বঙাইগাঁও তিনিচুকীয়া কোকৰাঝাৰ গোলাঘাট হাফলং চিটিখন কিয় ফেমাছ সেইটো অলপ ইউনিক হয় হাফলংখন ফেমাছ কাৰণ এৱাৰ্ড কিয় পাইছে ফাষ্টেষ্ট মুভাৰ চিটি কিমান পপুলেশ্যনৰ ভিতৰত 25,000ৰ পৰা 50,000ৰ ভিতৰত তেনেকৈ হাইলাকান্দি কিয় পাইছে বেষ্ট চিটি ইন ইন'ভেশ্যন এনেকৈ লখিমপুৰো আছে সো এইখিনি আছিলে ইনফৰমেশ্যন নেক্সট কুৱেশ্যনলৈ আহিছোঁ হুইচ এছ'চিয়েশ্যন লঞ্চ দ্য বিল্ড বেক বেটাৰ ৱৰ্ল্ড ইনিচিয়েটিভ কোনটো সংস্থাই বিল্ড বেক বেটাৰ ৱৰ্ল্ড ইনিচিয়েটিভটো আৰম্ভ কৰিছিল সুধিছে সো এনসাৰটো হ'ব G7 কাউণ্ট্ৰিজ
G7 মানে ইয়াতে 7খন কাউন্ট্ৰিজ আছে যেটো পাৰ্ট 1 আছে আমাৰ তাতে মই G7 কাউন্ট্ৰি কি হয় ডিসকাস কৰিছো সো ইয়াতে আৰু again ৰিপিট নকৰো আৰু এই বিল্ড বেটাৰ ইনিশিয়েটিভটো কিহক কাউন্টাৰ কৰা কাৰণে হৈ বনাইছিলে হেতু কোৱেশ্চন আহিব পাৰে এটো বনা হৈছিলে BRI ইনিশিয়েটিভ যোনটো চাইনাৰ বৰ্ড এণ্ড ৰড ইনিশিয়েটিভ আছিলে বা OBOR ওয়ান বেল্ট ওয়ান রড ইনিশিয়েটিভ আছিলে তাক কাউন্টাৰ কৰা কাৰণে কি কৰিছিলে এটো বিল্ড বেক বেটাৰ ওয়াৰ্ল্ড ইনিশিয়েটিভ G7 কাউন্ট্ৰি বিলাকে লঞ্চ কৰিছিলে আৰু BRI বা OBOR কি হয় ইয়াৰ ওপৰত ভিডিও আছে এবাৰ চাই লব আমাৰ চেনেলতে প্লেলিষ্টত পাব আপোনালোকে পলিটিক্যাল পাৰ্টত নেক্সট কোৱেশ্চন which Indian state or union territory set to launch the anti-open burning campaign কোন ভাৰতীয় ৰাজ্য বা কেন্দ্ৰীয়শাসিত অঞ্চলে মুক্ত জ্বলন বিৰোধী অভিযান আৰম্ভ কৰিবলৈ সাজু হৈছে সো এনসাৰটো হ'ব দিল্লী যেটো জানো আমি যে দিল্লীখন ওয়াৰ্ল্ডৰ মানে এয়াৰ পলিউশনৰ ক্ষেত্ৰত এখন মানে ৰেংকত মানে টপ 10 ৰেংকত থকা এখন সিটি হৈছে দিল্লী পলিউটেড সিটি হৈছে দিল্লী সো দিল্লীত এটাৰ পৰা কি কৰা হ'ব ওপেন বাৰ্নিংটো বন্ধ কৰিবলৈ কেম্পেইনিং কৰিছে ঠিক আছে যেন কোনো মুক্ত জ্বলন কোনো ধৰণৰ মুক্ত জ্বলন নকৰে বা দিল্লীৰ বহুত এলেকাত কি কৰিছে কনষ্ট্ৰাকশনবোৰ বন্ধ কৰিছে বহুটা কনষ্ট্ৰাকশন সাইট বন্ধ কৰিছে কাৰণ কনষ্ট্ৰাকশনৰ পৰা কি হয় যথেষ্ট এয়াৰ পলিউশন হয় গতিকে বৰ্তমান সময়ত বন্ধ কৰি দিয়া হৈছে বহুত কেইটা কনষ্ট্ৰাকশন সাইট নেক্সট কোৱেশ্চন what is the 101st country to join the international solar alliance আন্তৰ্জাতিক সৌৰ মিত্ৰতা মানে ইন্টাৰনেশ্যনেল সোলাৰ এলায়েন্স কি বুলি কয় আন্তৰ্জাতিক সৌৰ মিত্ৰতাত যোগদান কৰা 101তম দেশ কোনখন সো এনসাৰটো কি হ'ব USA সো ইন্টাৰেষ্টিং ক্লাইমেট চেঞ্জৰ কথা বেছিকৈ USA কয় বাট তেওঁলোকে জয়েন কিটা কৰিছে ইন্টাৰনেশ্যনেল সোলাৰ এলায়েন্সত 101 কাউন্ট্ৰি হিচাপত আৰু ইয়াৰ আটাইতকৈ ইম্পৰ্টেণ্ট কোৱেশ্চনটো হ'ল ISA বা ইন্টাৰনেশ্যনেল সৌৰ শক্তি মিত্ৰতা বা ইন্টাৰনেশ্যনেল সোলাৰ এলায়েন্সৰ মুখ্য কাৰ্যালয় ক'ত আছে গুৰুগ্ৰামত আৰু এনেকুৱা কোনো ডাঙৰ সংস্থাৰ মুখ্য কাৰ্যালয় থকা মানে ভাৰতৰ মুখ্য কাৰ্যালয় অকল এইটো সংস্থাৰে আছে এনেকুৱা কোনো ধৰণৰ ডাঙৰ সংস্থাৰ গুৰুগ্ৰামতে আছে ঠিক আছে কোনো এনেকুৱা ডাঙৰ অৰ্গানাইজেশ্যনৰ মানে হেডকোৱাৰ্টাৰ কেটাও ভাৰতত নাছিলে অকল ইন্টাৰনেশ্যনেল সোলাৰ এলায়েন্সৰে আছে ক'ত আছে গুৰুগ্ৰাম মই এগেইন ৰিপিট কৰিছো আৰু কেটা একচেপ্ট কৰা হৈছিলে এখন 30 নৱেম্বৰ 2015ত আৰু আহিব পাৰে যে ইন্টাৰনেশ্যনেল সোলাৰ এলায়েন্সৰ অফিচিয়েল ল্যাঙ্গুৱেজ কি অফিচিয়েল ল্যাঙ্গুৱেজ কেটা হৈছে হিন্দী ইংলিছ আৰু এটা আছে ফ্ৰেঞ্চটো কিয় এড কৰা হৈছে কাৰণ ইয়াৰ লগত ফ্ৰেঞ্চ আৰু ইণ্ডিয়াৰ ইনিশিয়েটিভ আছিলে এটো ষ্টাৰ্টিংত ঠিক আছে গতিকে অফিচিয়েল ল্যাঙ্গুৱেজ হ'ব হিন্দী ইংলিছ এণ্ড ফ্ৰেঞ্চ আৰু হেডকোৱাৰ্টাৰ ক'ত আছে গুৰুগ্ৰাম ইণ্ডিয়া নেক্সট কোৱেশ্চন which country is set to host the UN climate change conference COP27 in 2022 কোনখন দেশে 2022 চনত ৰাষ্ট্ৰসংঘৰ জলবায়ু পৰিৱৰ্তন সন্মিলন বা COP27 আয়োজন কৰিবলৈ সাজু হৈছে মানে COP27 খন ক'ত অনুষ্ঠিত হ'ব হৈছে সো এনসাৰটো কি হয় ইজিপ্ট আচ্ছা COP26 কেতিয়া হৈছিলে COP26 যিখন লাষ্টখন হৈছিলে 2001 এখন ক্লজ হৈছিলে গ্লাছগোত হৈছিলে এখন আৰু তেনেকৈ হ'ব আহিব পাৰে COP28 খন ক'ত হ'ব 27 খনটো ইজিপ্টত ক'লৈ COP20 ক'ত হ'ব UAE আৰু যিখন COP26 আছিলে ইণ্ডিয়াৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট আছিলে কাৰণ ইয়াতে কি কৈছিলে ইণ্ডিয়াই কাৰ্বন এমিশন জিৰো কেতিয়া কৰিব বুলি কৈছিলে কাৰ্বন এমিশন জিৰো কেতিয়া কৰিব বুলি কৈছিলে 2017 নেকে চাইনা কেতিয়া কৈছিলে 2060 নেক্সট কোৱেশ্চন according to IQ air pollution ranking which city has the worst air quality index IQ air pollution air প্ৰদূষণ ranking অনুসৰি কোনখন চহৰত বায়ুৰ মানদণ্ড সূচক আটাইতকৈ বেয়া আমি অলৰেডি ডিসকাস কৰিলো নিউ দিল্লী নেক্সট কোৱেশ্চন ভগৱান বিৰছা মুণ্ডা স্মৃতি উদ্যান Freedom Fighters Museum has been recently inaugurated in which Indian state? আকৌ এবাৰ ৰিপিট কৰিছো ভগৱান বিৰছা মুণ্ডা স্মৃতি উদ্যান Freedom Fighters Museum has been recently inaugurated in which Indian state? মানে ভগৱান বিৰছা মুণ্ডা স্মৃতি উদ্যান তথা স্বাধীনতা সংগ্ৰামী সংগ্ৰহালয় কোনখন ভাৰতীয় ৰাজ্যত উদ্বোধন কৰা হৈছে এনসাৰটো কি হ'ব ঝাৰখণ্ড ভগৱান বিৰছা মুণ্ডা কোন আছিলে এজন ট্ৰাইবেল ফ্ৰীডম ফাইটাৰ আছিলে বা বহুতে ৰিলিজিয়াছ লিডাৰ বুলিও কোৱা যায় আৰু তেওঁ কি কমিউনিটিৰ পৰা আছিলে মুণ্ডা কমিউনিটিৰ পৰা আছিলে আৰু তেওঁ ব্ৰিটিছৰ এগেইনষ্টে যুঁজ দিছিলে নেক্সট কোৱেশ্চন which country successfully launched 3 new remote sensing satellite belonging to Yogan 35 কোনখন দেশে সফলতাৰে যোগান 35 তিনিটা নতুন ৰিমোট সেন্সিং উপগ্ৰহ উৎক্ষেপণ কৰিছে সো এনসাৰটো হ'ব চাইনা Yogan 35 কিহৰ লগত জড়িত চাইনাৰ লগত জড়িত নেক্সট কোৱেশ্চন নিউজত আছিল এইটো বিলিজ ইন কিং কাপ ইজ এছ'চিয়েটেড উইথ হুইচ স্পৰ্ট বিলিজ ইন কিং কাপ কোনটো খেলৰ সৈতে সম্পৰ্কিত কোৱেশ্চনটো হ'ব টেনিছৰ লগত সম্পৰ্কিত নেক্সট কোৱেশ্চনটোলৈ আহিছো which in state or union territory government launch শ্ৰমিক মিত্ৰ স্কিম ফৰ কনষ্ট্ৰাকচন ৱৰ্কাৰ কোনখন ৰাজ্য বা কেন্দ্ৰশাসিত অঞ্চল চৰকাৰে নিৰ্মাণ শ্ৰমিকসকলৰ বাবে শ্ৰমিক মিত্ৰ আঁচনি আৰম্ভ কৰিছে সো এনসাৰটো কি হ'ব দিল্লী চৰকাৰে কি কৰিছে কনষ্ট্ৰাকচন ৱৰ্কাৰসকলৰ কাৰণে শ্ৰমিক মিত্ৰ নামৰ এখন আঁচনি নতুনকৈ প্ৰস্তুত কৰিছে বা লঞ্চ কৰিছে নেক্সট কোৱেশ্চন what is the name of the world first plasmid DNA vaccine to treat COVID-19 so এনসাৰটো কি হৈছে ZyCoV-D next question which organization released the state of global climate 2021 report
কোনটো সংগঠনে ষ্টেট অফ গ্ল'বেল ক্লাইমেট 2021 প্ৰতিবেদন প্ৰকাশ কৰিছে এনচাৰটো হ'ব ৱৰ্ল্ড মেট্ৰলজিকেল অৰ্গেনাইজেশ্যন নেক্সট কুৱেশ্যন ইণ্ডিয়া জইণ্টলি লঞ্চ দ্য গ্ৰীণ গ্ৰিড ইনিচিয়েটিভ ওৱান ছান ওৱান ৱৰ্ল্ড ওৱান গ্ৰিড উইথ হুইচ কাণ্ট্ৰি ভাৰতে যুটীয়াভাৱে কোনখন দেশৰ সৈতে গ্ৰীণ গ্ৰিড ইনিচিয়েটিভ ওৱান ছান ওৱান ৱৰ্ল্ড ওৱান গ্ৰিড লঞ্চ কৰিছে সুধিছে বা মুকলি কৰিছে সুধিছে এনচাৰটো হ'ব UK বা ইউনাইটেড কিংডম নেক্সট কুৱেশ্যন হানুকা ইজ এ চেলিব্ৰেশ্যন হেল্ড এভৰি ইয়াৰ বাই হুইচ গ্ৰুপ অফ পপুলেশ্যন অসমীয়াত ক'লে হনুকা কোনটো গোটৰ দ্বাৰা প্ৰতি বছৰে পালন কৰা এক উদযাপন হয় সুধিছে চ' এনচাৰটো কি হৈছে জিউছসকলে এই উৎসৱটো পালন কৰে আৰু এই উৎসৱটো আন এটা নামেৰেও জনা যায় সেইটো হৈছে ফেষ্টিভেল অফ লাইটছ নেক্সট কুৱেশ্যন স্কিল ডেভেলপমেণ্ট মিনিষ্ট্ৰী লঞ্চ এ পাইলট প্ৰজেক্ট টু ৰিভাইভ ট্ৰেডিশ্যনেল নামদা ক্ৰাফ্ট ইন হুইচ ষ্টেট অৰ ইউনিয়ন টেৰিটৰী দক্ষতা বিকাশ মন্ত্ৰালয়ে কোনখন ৰাজ্য বা কেন্দ্ৰীয়শাসিত অঞ্চলৰ পৰম্পৰাগত নামদা শিল্প পুনৰুজ্জীৱিত কৰিবলৈ এটা পাইলট প্ৰকল্প আৰম্ভ কৰিছিল চ' এনচাৰটো কি হ'ব জম্মু কাশ্মীৰ ইয়াতে আপোনালোকে জাষ্ট এইটোৱে মনত ৰাখিব যে নামদা যিটো ট্ৰেডিশ্যনেল ট্ৰেডিশ্যনেল ক্ৰাফ্ট আছে সেইটো কাৰ লগত জড়িত জম্মু কাশ্মীৰৰ লগত জড়িত ঠিক আছে নেক্সট কুৱেশ্যন হুইচ ষ্টেট হেজ শ্ৰাইন বলিউড এক্টৰ সঞ্জয় দত্ত এজ এ ব্ৰেণ্ড এম্বেচেডৰ ফৰ ইটছ গল্ডেন জুবলি চেলিব্ৰেশ্যন কোনখন ৰাজ্যই বলিউড অভিনেতা সঞ্জয় দত্তক ইয়াৰ সোণালী জয়ন্তী উদযাপনৰ ব্ৰেণ্ড এম্বেচেডৰ হিচাপে স্বাক্ষৰ কৰিছে চ' এনচাৰটো কি হ'ব অৰুণাচল প্ৰদেশ আৰু অৰুণাচল প্ৰদেশে অসমৰ পৰা কেতিয়া ফালৰি কাটি গৈছিলে 21 জানুৱাৰী 1972 বাট যেতিয়া প্ৰথমবাৰ ফালৰি কাটি গৈছিলে এই সম্পূৰ্ণ ৰাজ্যৰ মৰ্যাদা পোৱা নাছিলে কি হৈছিলে ইউনিয়ন টেৰিটৰী হৈছিলে আৰু সম্পূৰ্ণ ৰাজ্যৰ মৰ্যাদা কেতিয়া পাইছিলে 20 ফেব্ৰুৱাৰী 1987 ঠিক আছে নেক্সট কুৱেশ্যন হুইচ ইউনিয়ন মিনিষ্ট্ৰী ইমপ্লিমেণ্টছ কলা সংস্কৃতি বিকাশ যোজনা কোন কেন্দ্ৰীয় মন্ত্ৰালয়ে কলা সংস্কৃতি বিকাশ যোজনা ৰূপায়ণ কৰে কলা সংস্কৃতিৰ কথা কৈছে গতিকে কালচাৰটো আহিবই গতিকে এনচাৰটো কি হ'ব মিনিষ্ট্ৰী অফ কালচাৰ হুইচ কাণ্ট্ৰি হেজ ৰিচেণ্টলি এ ডিল উইথ ফ্ৰান্স টু একুৱায়াৰ 80 ৰাফেল ফাইটাৰ জেট অসমীয়াত ক'ব গ'লে কোনখন দেশে শেহতীয়াকৈ ফ্ৰান্সৰ সৈতে 80খন ৰাফেল যুঁজাৰু বিমান অধিগ্ৰহণ কৰিবলৈ চুক্তি কৰিছে আৰু ৰাফেল আমাৰ ইণ্ডিয়াও কিনিছে আমি সকলোৱে জানো চ' নতুনকৈ এখন দেশে 80খন ৰাফেল কিনিবলৈ চুক্তিবদ্ধ হৈছে ফ্ৰান্সৰ লগত দেশখনৰ নাম কি সেইখন হৈছে UAE মানে হৈছে ইউনাইটেড আৰব এমিৰেটছ নেক্সট কুৱেশ্যনটো হোৱাট ইজ প্ৰলয় হুইচ ৱাজ টেষ্ট ফায়াৰ ৰিচেণ্টলি অফ দ্য উৰিষ্যা কষ্ট শেহতীয়াকৈ উৰিষ্যা উপকূলৰ পৰা পৰীক্ষা কৰা প্ৰলয় কি হয় কিবা ডিফেন্স ছিষ্টেমৰ লগত জড়িত অৰ ছেটেলাইট হয় চ' এনচাৰটো হৈছে শ্বৰ্ট ৰেঞ্জ বেলিষ্টিক মিছাইল প্ৰলয় এটা শ্বৰ্ট ৰেঞ্জ বেলিষ্টিক মিছাইল হয় বেলিষ্টিক মিছাইল কি একচুৱেলি মিছাইল দুটা টাইপৰ থাকে বেচিকেলি এটা হৈছে বেলিষ্টিক আৰু আনটো হৈছে ক্ৰুইজ মিছাইল ঠিক আছে আৰু ক্ৰুইজ মিছাইলৰ এক্সাম্পল হৈছে ব্ৰাহ্মছ হৈছে এটা ক্ৰুইজ মিছাইল ছুপাৰছনিক ক্ৰুইজ মিছাইল হৈছে ব্ৰাহ্মছ আৰু এই ক্ৰুইজ মিছাইল আৰু বেলিষ্টিক মিছাইল কি হয় মই যিটো কাৰেণ্ট এফেয়াৰ্ছৰ ভিডিঅ' 14 নম্বৰ পাৰ্ট আছে সেইটোত আপোনালোকে এবাৰ চাই ল'ব প্লেলিষ্টত গৈ নেক্সট কুৱেশ্যনটো হোৱাট ইজ দ্য নেম অফ দ্য ৰিচেণ্টলি ডিছকভাৰ্ড গ্ৰুপ অফ প্লেনেটছ হুইচ ডু নট অৰ্বিট এ ষ্টাৰ শেহতীয়াকৈ আৱিষ্কাৰ কৰা গ্ৰহবোৰৰ গোটটোৰ নাম কি যিবোৰে এটা তৰাক প্ৰদক্ষিত নকৰে ঠিক আছে চ' এনচাৰটো হৈছে ৰ'গ প্লেনেট ইয়াতে একচুৱেলি কি বুজাইছে শেহতীয়াকৈ কিছুমান গ্ৰহ আৱিষ্কাৰ কৰিছে যিহে কোনো ধৰণৰ ষ্টাৰক প্ৰদক্ষিত নকৰে তো আমি যিহেতু জানো যে আমাৰ যিটো ছান আছে সেইটো এটা ষ্টাৰ আৰু আৰ্থ হৈছে এটা প্লেনেট যি আৰ্থ ভেনাছ এইবোৰ প্লেনেট যি প্লেনেটে এই যি ছান আছে আমাৰ যিটো এটা ষ্টাৰ হয় সেইটোক অৰ্বিট কৰে ঠিক আছে এইটো চাৰিওফালে ঘূৰি থাকে কিন্তু এই ৰ'গ প্লেনেটবোৰে কি কৈছে কোনো ধৰণৰ স্থানক অৰ্বিট নকৰে একে প্লেনেটৰ চাইজতে থাকে ৰ'গ প্লেনেটবোৰো কিন্তু কোনো ধৰণৰ ষ্টাৰক অৰ্বিট নকৰে যেনেকৈ তেনেকৈ ঘূৰি থাকে নেক্সট কুৱেশ্যন ৰেণুকাজী ডেম প্ৰজেক্ট চিন ইন দ্য নিউজ ইজ টু বি কাম আপ ইন হুইচ ইণ্ডিয়ান ষ্টেট বাতৰিত দেখা পোৱা ৰেণুকাজী বান্ধ প্ৰকল্পটো কোনখন ভাৰতীয় ৰাজ্যত বনোৱা হ'ব চ' এনচাৰটো হৈছে হিমাচল প্ৰদেশ আৰু যেতিয়া এনেকুৱা বান্ধৰ কথা পঢ়িব বা এনেকুৱা প্ৰকল্পৰ কথা পঢ়িব কোনখন নদীৰ ওপৰত আছে সেইটো সদায় লৈ ল'ব এডিশ্যনেল ইনফৰমেশ্যনটো চ' এই ৰেণুকাজী ডেমটো ক'ত বনোৱা হ'ব গিৰি নদীৰ ওপৰত গিৰি আৰু গিৰি হৈছে যমুনাৰ যিটো যমুনা নদী আছে তাৰে এটা ট্ৰিবিউটাৰী নেক্সট কুৱেশ্যনটো চাংমো বা চাংগু হ্ৰদ কোনখন ৰাজ্যত আছে বা ইংলিছত ক'ব গ'লে চাংমো অৰ চাংগু লেক হুইচ ৱাজ চিন ইন দ্য নিউজ ইজ লোকেটেড ইন হুইচ ষ্টেট চ' এনচাৰটো কি হ'ব ছিকিম আৰু ছিকিম কি হয় নৰ্থ ইষ্ট আমাৰ কি 8খন ৰাজ্যৰ সমাহাৰ বুলি কোৱা হয় তাৰে এখন ৰাজ্য হৈছে ছিকিম আৰু ছিকিমৰ ৰাজধানী কি গেংটক মনত ৰাখিব নেক্সট কুৱেশ্যনটো এয়াৰগান চাৰেণ্ডাৰ অভিযান ইজ বিং ইমপ্লিমেণ্টেড ইন হুইচ ষ্টেট অৰ ইউনিয়ন টেৰিটৰী এয়াৰগান আত্মসমৰ্পণ অভিযান কোনখন ৰাজ্য বা কেন্দ্ৰীয় শাসিত অঞ্চলত কাৰ্যকৰী কৰা হৈছে চ' এনচাৰটো হৈছে
অৰুণাচল প্ৰদেশত এইটো এটা অভিযান চলোৱা হৈছে এয়াৰ গান সাৰেণ্ডাৰ অভিযান একচুৱেলি এই অভিযানটো কিহৰ লগত জড়িত আমি জানো যে আমাৰ যি নৰ্থ ইষ্ট আছে নৰ্থ ইষ্ট এৰিয়াটোত কি হয় বহুত বেছি পৰিভ্ৰমী চৰাই আহে আৰু এই একেই ধৰণে অৰুণাচল প্ৰদেশতো বহুত বেছি পৰিভ্ৰমী চৰাই আহে কিন্তু তাৰে কিছুমান লোকেল চিটিজেনে কি কৰে বা লোকেল পাব্লিকে কি কৰে হাতেৰে বনোৱা নিৰ্মিত পিষ্টল বা এয়াৰ গান বুলি যাক কোৱা আছে সেয়েৰে সেই চৰাইবোৰক মাৰে ঠিক আছে সেই চৰাইবোৰক মৃত্যুমুখত পৰে এই এয়াৰ গানেৰে তেওঁলোকক কি কৰে শিকাৰ কৰিবলৈ ট্ৰাই কৰে অৰুণাচলৰ কিছু মানে তেওঁলোকৰ লোকেল চিটিজেনে চ' সেইটো বন্ধ কৰাৰ কাৰণে তেওঁলোকৰ চৰকাৰে এয়াৰ গান সাৰেণ্ডাৰ অভিযানটো আৰম্ভ কৰিছে যেন এইটো বন্ধ হয় আৰু পৰিভ্ৰমী চৰাইবোৰে সুন্দৰকৈ অৰুণাচল প্ৰদেশত থাকিব পাৰে নেক্সট কুৱেশ্যনটো দ্য উইক ফ্ৰম ডিচেম্বৰ 20 to 25 মানে এটা ডিসেম্বৰ 20 তাৰিখৰ পৰা ডিসেম্বৰ 25 তাৰিখৰ কথা কোৱা হৈছে 2021 would be observed in India as এই ডিসেম্বৰ 20 পৰা 25 ৰ ভিতৰত এই সময়খিনি কি হিচাপে অবজাৰ্ভ কৰা হয় ইণ্ডিয়াত সো এনসাৰটো হৈছে গুড গভৰ্নেন্স উইক বা অসমীয়াত আমি কি বুলি কওঁ সুশাসন সপ্তাহ গুড গভৰ্নেন্স উইক বা সুশাসন সপ্তাহ নেক্সট কুৱেশ্যনটো দ্য ডিলিমিটেশ্যন কমিশ্যন অন হুইচ state or union territory has recently released proposal to raise the assembly seats আৰু অসমত ক'ব গ'লে কোনখন ৰাজ্য বা কেন্দ্ৰীয় শাসিত অঞ্চলৰ ওপৰত নিৰ্ধাৰণ আয়োগে হেয়তাকৈ বিধানসভাৰ আসন উত্থাপনৰ প্ৰস্তাৱ মুকলি কৰিছে সো এনসাৰটো হৈছে জম্মু এণ্ড কাশ্মীৰ আমি জানো যে জম্মু এণ্ড কাশ্মীৰক যেটা ভাগ কৰা হৈছে যেটা বৰ্তমান ইউনিয়ন টেৰিটৰি হিচাপে ডিক্লেয়াৰ কৰা হৈছিল জম্মু এণ্ড কাশ্মীৰক সো তেতিয়া কি কৰিছে সেইভাবে এতিয়া তাত যিবোৰ কনষ্টিটুৱেন্সি আছে ঠিক আছে সেই কনষ্টিটুৱেন্সিবিলাক এটা নতুনকৈ ভাগ কৰা হ'ব ডিলিমিটেশ্যন কৰা হ'ব আৰু এই ডিলিমিটেশ্যন কৰাৰ কাৰণে এখন কমিশ্যন বনোৱা হয় এখন বহুত পাৱাৰফুল কমিশ্যন হয় তাক যাক কোৱা হয় ডিলিমিটেশ্যন কমিশ্যন ঠিক আছে আৰু এই ডিলিমিটেশ্যন কমিশ্যনৰ তিনিজন মেম্বাৰ থাকে এজন থাকিব সুপ্ৰিম কোৰ্টৰ ৰিটায়াৰ্ড জাজ আৰু এই যিখন জম্মু কাশ্মীৰৰ ডিলিমিটেশ্যন কমিশ্যন বনোৱা হৈছে তাৰে যিজন চেয়াৰমেন হৈছে তেওঁ হৈছে ৰঞ্জনা প্ৰকাশ দেশাই মনত ৰাখিব তেওঁৰ নাম হৈছে ৰঞ্জনা প্ৰকাশ দেশাই আন দুজন মেম্বাৰ হৈছে এজন হৈছে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া ঠিক আছে চিফ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া যি আছে তেখেতে এজন মেম্বাৰ হ'ব লগতে আৰু এজন মেম্বাৰ হ'ব যিখন ষ্টেটত ডিলিমিটেশ্যন কমিশ্যনখন বনোৱা হৈছে সেইখন ষ্টেটৰ ইলেকশ্যন কমিশ্যনাৰজন ঠিক আছে চ' এই তিনিজনীয়া মেম্বাৰ থাকে আৰু ইমানে পাৱাৰফুল কমিটি এইখন যে এইটোকে যি ৰায় দিয়ে সেইটো কোনো ধৰণৰ কৰ্টত লৈ যাব নোৱাৰে যে কোনোবাই যদি তাৰ ওপৰত কিবা ক'ব লগা আছে কিন্তু কৰ্টত লৈ যাব নোৱাৰে তেওঁলোকৰ ৰায়টোক মানে কৰ্টে হস্তক্ষেপ কৰিব নোৱাৰে সেইকাৰণে কোৱা হয় ডিলিমিটেশ্যন কমিশ্যনখন যথেষ্ট পাৱাৰফুল কমিশ্যন বুলি কোৱা হয় নেক্সট কুৱেশ্যনটো হুইচ ইনষ্টিটিউশ্যন ৰিলিজড দ্য গ্ল'বেল হেল্থ ছিকিউৰিটি ইণ্ডেক্স কোনটো প্ৰতিষ্ঠানে গ্ল'বেল হেল্থ ছিকিউৰিটি ইণ্ডেক্স ৰিলিজ কৰি সুধিছে চ' এনচাৰটো হৈছে NTIN জন হপকিন্স চেণ্টাৰ বহুত ইম্পৰ্টেণ্ট হয় আগৰ এক্সামবোৰত আহিছে আপোনালোকে মনত ৰাখিব NTIN জন হপকিন্স চেণ্টাৰ নেক্সট কুৱেশ্যনটো গ্ৰাম উজালা প্ৰগ্ৰেম ইজ ফ্লেগশ্বিপ স্কিম অফ হুইচ ইউনিয়ন মিনিষ্ট্ৰী অসমত ক'ব গ'লে গ্ৰাম উজালা কাৰ্যসূচী কোন কেন্দ্ৰীয় মন্ত্ৰালয়ৰ ফ্লেগশ্বিপ আঁচনি হয় সুধিছে চ' এনচাৰটো হৈছে মিনিষ্ট্ৰী অফ পাৱাৰ আচ্ছা এই যিটো উজালা ৱৰ্ডটো আছে ইয়াৰ এটা ফুল মিনিং আছে এই মিনিংটো হৈছে উন্নত জ্যোতি বাই এফৰ্ডেবল LEDs ঠিক আছে আৰু এবাৰ কৈছোঁ উন্নত জ্যোতিষ বাই এফৰ্ডেবল LEDs ফৰ অল ঠিক আছে ফৰ অল আৰু ইয়াৰ মেইন উদ্দেশ্যটো কি আছিলে এই যিখন উজালা স্কিমৰ মেইন উদ্দেশ্যটো আছিলে LED বাল্ব ডিষ্ট্ৰিবিউশ্যন কৰা বাট আনছাবচিডাইজ মানে কি কিবা এটা নিম্নতম পইচা এটা লোৱা হ'ব যেতিয়া বাল্ববোৰ মানে ডিষ্ট্ৰিবিউট কৰা হ'ব তেতিয়া কিবা এটা নিম্নতম পইচা এটা লোৱা হ'ব ঠিক আছে আৰু ইয়াৰ মূল উদ্দেশ্য কি আছিলে মই অলৰেডি ক'লোৱে বাল্ব ডিষ্ট্ৰিবিউট কৰা নেক্সট কুৱেশ্যনটো আত্মনিৰ্ভৰ হস্তশিল্পৰ স্কিম ৱাজ লঞ্চ বাই হুইচ ইনষ্টিটিউশ্যন কোন প্ৰতিষ্ঠানৰ দ্বাৰা আত্মনিৰ্ভৰ হস্তশিল্পৰ আঁচনি আৰম্ভ কৰা হৈছে চ' এনচাৰটো হৈছে নেটফি নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য নেম অফ দ্য অনলাইন ছিষ্টেম লঞ্চ টু ফাইল কৰাপশ্যন কমপ্লেইন উইথ লোকপালৰ ওচৰত দুৰ্নীতিৰ অভিযোগ দাখিল কৰিবলৈ আৰম্ভ কৰা অনলাইন প্ৰণালীৰ নাম কি আচ্ছা এই লোকপাল আমি সকলোৱে চাগে জানো কাৰণ 2011 চনত আন্না হাজাৰে সকলোৱে চাগে আন্না হাজাৰে নাম জানে চ' আন্না হাজাৰে যি মুভমেণ্ট এটা কৰিছিলে আৰু তাৰ ফলস্বৰূপে 2013 চনত এই লোকপাল এখন পাছ কৰা হৈছিলে বাট ইণ্টাৰেষ্টিংলি 2013 চনত যদিও লোকপালখন পাছ কৰা হৈছিলে কিন্তু 2019 চনলৈ কোনো ধৰণৰ লোকপালক নিযুক্তি দিয়া হোৱা নাছিলে আৰু 2019 চনত ভাৰতত প্ৰথমজন লোকপাল নিযুক্তি দিয়া হৈছিলে আৰু তেওঁৰ নাম আছিলে কি বহুত ইম্পৰ্টেণ্ট হয় তেখেতৰ নামটো পিনাকী চন্দ্ৰ ঘোষ মনত ৰাখিব তেওঁৰ নামটো আছিলে পিনাকী চন্দ্ৰ ঘোষ আৰু এই লোকপালটো কি হয় এটা এণ্টি কৰাপশ্যন অথৰিটি হয় এইটো থাকে লোকপালটো থাকে চেণ্টাৰত আৰু ষ্টেটত কি থাকে লোকায়ুক্ত চেণ্টাৰত থাকে লোকায়ুক্ত চ' মনত ৰাখিব লোকায়ুক্ত বুলি ক'লে ষ্টেটৰ লগত জড়িত আৰু লোকপাল হ'লে চেণ্টাৰৰ লগত জড়িত আৰু ইয়াক বনোৱা হৈছিলে 2019ত আৰু ইয়াৰ প্ৰথম চেয়াৰমেন আছিলে বা প্ৰথম লোকপাল কোন আছিলে পিনাকী চন্দ্ৰ ঘোষ নেক্সট কুৱেশ্যনটো
Who is the author of the book titled Public Service Ethics, A Quest for Naitik Bharat? Public Service Ethics and A Quest for Naitik Bharat শীৰ্ষক কিতাপখনৰ লিখক কোন? So answerটো হ'ব প্ৰভাত কুমাৰ। মনত ৰাখিব এইখন বুকৰ কথা ইম্পৰ্টেণ্ট হয় আৰু ৰাইটাৰজন হ'ল প্ৰভাত কুমাৰ। Next question, which city played host to the first ever India-Russia 2+2 dialogue? কোনখন চহৰে পোনপ্ৰথমবাৰৰ বাবে ভাৰত আৰু ৰাছিয়াৰ মাজত হোৱা 2+2 ডায়লগটো কি কৰিছিলে আয়োজন কৰিছিলে? সো এনসাৰটো হ'ব নিউ দিল্লী। ইয়াৰ লগতে মই আৰু এটা কথা কৈ দিওঁ 2+2 ডায়লগ ইণ্ডিয়াই আৰু তিনিখন কাউণ্ট্ৰিৰ লগত কৰে সেইকেইখন হৈছে USA, জাপান এণ্ড অষ্ট্ৰেলিয়া। USA, জাপান এণ্ড অষ্ট্ৰেলিয়া। আচ্ছা এই 2+2 মানে কি? 2+2 মানে কি হয়? এতিয়া ধৰক ইণ্ডিয়াই ৰাছিয়াৰ লগত 2+2 ডায়লগ কৰিছে মানে ইণ্ডিয়াৰ পৰা দুজন থাকিব ৰাছিয়াৰ পৰা দুজন থাকিব। এতিয়া সেই দুজন কোন হয়? ইণ্ডিয়াৰ ডিফেন্স মিনিষ্টাৰ এণ্ড ফৰেন মিনিষ্টাৰ থাকিব ইণ্ডিয়াৰ ফালৰ পৰা, তেনেকৈ ৰাছিয়াৰ ডিফেন্স মিনিষ্টাৰ এণ্ড ফৰেন মিনিষ্টাৰ থাকিব। চ' ইয়াকে কোৱা হয় 2+2 ডায়লগ বুলি। চ' মনত ৰাখিব 2+2 ডায়লগৰ লগত দুজন মিনিষ্টাৰ জড়িত হৈ থাকে, ডিফেন্স মিনিষ্টাৰ এণ্ড ফৰেন মিনিষ্টাৰ দুখন কাউণ্ট্ৰিৰে। নেক্সট কুৱেশ্যন, হুইচ এয়াৰলাইন ইজ ছেড টু বি দ্য ফাৰ্ষ্ট টু ইউজ ছাষ্টেইনেবল এভিয়েশ্যন ফুৱেল বা SF বুলি কোৱা হয় তাক। চ' এনচাৰটো হৈছে ব্ৰিটিছ এয়াৰৱেজ। পোনপ্ৰথমভাৱে তেওঁলোকে কি কৰিছে? ছাষ্টেইনেবল এভিয়েশ্যন ফুৱেল ইউজ কৰিছে। আৰু এই ছাষ্টেইনেবল এভিয়েশ্যন ফুৱেল কি হয়? একচুৱেলি ক্লিন ফুৱেল হয়। এই ক্লিন ছাবষ্টিটিউট ফুৱেল মানে যিটো আমাৰ ফচিল ফুৱেল আছে তাৰ এগেইনষ্টত এইটো বনোৱা হৈছে, তাৰ ছাবষ্টিটিউট হিচাপে বনোৱা হৈছে, ঠিক আছে। আৰু ইয়াক বেচিকেলি বনোৱা হয় ক'ৰ পৰা? এগ্ৰি ৰেচিডিউৰ পৰা বনোৱা হয়, ঠিক আছে। এগ্ৰি ৰেচিডিউৰ পৰা বেচিকেলি বনোৱা হয়। নেক্সট কুৱেশ্যনটো, হু ৱাজ গুগলছ মষ্ট চাৰ্চ ফৰ পাৰ্চনেলিটি ইন ইণ্ডিয়া 2021? 2021 চনত ভাৰতত গুগলৰ আটাইতকৈ বেছি সন্ধান কৰা ব্যক্তিত্ব কোন আছিল? চ' এনচাৰটো হৈছে নীৰজ চোপ্ৰা। 2021 চনত আটাইতকৈ বেছি চাৰ্চ কৰা আটাইতকৈ বেছি গুগলত বিচৰা ব্যক্তিত্ব আছিল নীৰজ চোপ্ৰা। আৰু নীৰজ চোপ্ৰা কিহৰ কাৰণে ফেমাছ হৈছিলে? তেওঁ গ'ল্ড মেডেল পাইছিলে ইণ্ডিয়াত ইণ্ডিভিজুৱেলি, ব্যক্তিগত ছেকেণ্ডটো গ'ল্ড মেডেল পাইছিলে। এজ এ ব্যক্তিগত বা এজ এ পাৰ্চনেলি তেওঁ ছেকেণ্ড গ'ল্ড মেডেল পাইছিলে, ঠিক আছে। আৰু তেওঁ কিহৰ লগত জড়িত? জেভলিন। তেওঁ জড়িত জেভলিন খেলৰ লগত জড়িত। কিন্তু এজ এ আমি এথলেটিকত যদি ধৰোঁ, এথলেটিকত এইটো ইণ্ডিয়াৰ প্ৰথমটো গ'ল্ড আছিলে অলিম্পিকত। এথলেটিকত প্ৰথম গ'ল্ড আছিলে। আৰু এজ এ যদি আমি হোল অলিম্পিকত এজ এ ইণ্ডিভিজুৱেল গ'ল্ড মেডেল পোৱা কথা কওঁ তেতিয়াহ'লে এইটো ছেকেণ্ড আছিলে। আৰু ইণ্ডিভিজুৱেল ফাৰ্ষ্ট গ'ল্ড মেডেল কোনে পাইছিলে? অভিনৱ বিন্দ্ৰাই পাইছিলে। আৰু তেওঁ কিহত পাইছিলে? শ্বুটিঙত পাইছিলে। তেওঁ পাইছিলে শ্বুটিঙত। চ' মনত ৰাখিব এজ এ ইণ্ডিভিজুৱেল ইণ্ডিয়া এতিয়ালৈ 2টা গ'ল্ড পাইছে, এটা পাইছে অভিনৱ বিন্দ্ৰাই শ্বুটিঙত পাইছিলে। আচ্ছা কোনখন অলিম্পিকত বা কোন ঠাইত অনুষ্ঠিত হোৱা অলিম্পিকত অভিনৱ বিন্দ্ৰাই গ'ল্ড মেডেল পাইছিলে মানে কমেণ্টত জনাব। আৰু ছেকেণ্ডটো আছিলে নীৰজ চোপ্ৰা, তেখেতে পাইছিলে জেভলিনত। আৰু এজ এ এথলেটিক্স ফাৰ্ষ্ট গ'ল্ড মেডেল কোনে পাইছে? নীৰজ চোপ্ৰা। এজ পাৰ ৰেটিংছ এজেঞ্চি ICRA, হোৱাট ইজ দ্য এষ্টিমেটেড ৰিয়েল GDP গ্ৰ'থ অফ ইণ্ডিয়া ইন ফাইনেন্সিয়েল ইয়াৰ 2022? ৰেটিং সংস্থা ICRA অনুসৰি 2022 বিত্তীয় বৰ্ষত ভাৰতৰ আনুমানিক প্ৰকৃত GDP বৃদ্ধি কিমান হ'ব সুধিছে, মানে GDP কিমান গ্ৰ'থ হ'ব সুধিছে। চ' এনচাৰটো হৈছে 9%। নেক্সট কুৱেশ্যন, ফাইনেন্সিয়েল ষ্টেবিলিটি ৰিপৰ্ট ইজ দ্য ফ্লেগশ্বিপ ৰিপৰ্ট ৰিলিজ বাই হুইচ ইনষ্টিটিউশ্যন? এখন বহুত বেছি ইম্পৰ্টেণ্ট ৰিপৰ্ট হয়, বহুত এক্সামত আহিছে। আগৰ আপোনালোকে যদি SR এক্সাম চাই তাতেও আহিছিলে ফাইনেন্সিয়েল ষ্টেবিলিটি ৰিপৰ্টৰ কথা। চ' কোনে ৰিলিজ কৰে সুধিছে এইটো ৰিপৰ্ট। চ' এনচাৰটো হৈছে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া। ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই এইটো ৰিপৰ্ট ৰিলিজ কৰে। নেক্সট কুৱেশ্যন, হোৱাট ইজ দ্য ৱৰ্ল্ড ব্ৰেইল ডে অবজাৰ্ভ এভৰি ইয়াৰ? হুৱেন ইজ দ্য ৱৰ্ল্ড ব্ৰেইল ডে অবজাৰ্ভ এভৰি ইয়াৰ? প্ৰতি বছৰে বিশ্ব ব্ৰেইল দিৱস কেতিয়া পালন কৰা হয় সুধিছে। এনচাৰটো হৈছে জানুৱাৰী 4 তাৰিখ বা 4 জানুৱাৰী। নেক্সট কুৱেশ্যন, NEET 3.0 ইজ এ প্লেটফৰ্ম এছ'চিয়েটেড উইথ হুইচ ইউনিয়ন মিনিষ্ট্ৰী? NEET 3.0 কোনটো কেন্দ্ৰীয় মন্ত্ৰালয়ৰ সৈতে জড়িত সুধিছে। চ' এনচাৰটো হৈছে মিনিষ্ট্ৰী অফ এডুকেশ্যন। আচ্ছা নীটৰ ফুল মিনিংটো কি হ'ব? যোনটো NEET আছে NEAT, নীটৰ ফুল মিনিংটো হৈছে নেশ্যনেল এডুকেশ্যন এলায়েন্স ফৰ টেকন'লজি। আৰু এবাৰ কৈছোঁ নেশ্যনেল এডুকেশ্যন এলায়েন্স ফৰ টেকন'লজি। আৰু 3.0 আৰু ইয়াৰ মূল উদ্দেশ্য কি আছিলে? টেকন'লজিৰ থ্ৰুৱেৰে, টেকন'লজিৰ জৰিয়তে আমাৰ যে হায়াৰ এডুকেশ্যন আছে তাক আৰু আপগ্ৰেড কৰাটোৱে ইয়াৰ মূল উদ্দেশ্য আছিলে। আৰু ইয়াৰ জৰিয়তে যিটো আমাৰ এডুকেশ্যন পলিচি আনিছে 2022 এডুকেশ্যন যি পলিচি আনিছিলে সেইটোক ভালদৰে ইমপ্লিমেণ্ট কৰাটো আন এটা উদ্দেশ্য আছিলে NEET 3.0। নেক্সট কুৱেশ্যন, হুইচ ইজ দ্য পেৰেণ্ট কোম্পানী অফ GitHub এন অ'পেন চ'ৰ্চ ছফ্টৱেৰ ডেভেলপাৰ হুইচ ৱাজ চিন ইন দ্য নিউজ ৰিচেণ্টলি? GitHub যিটো এটা আছে, ঠিক আছে, ইয়াত কি হয় সকলোৱে যোনে হ'লেও যায় কি কৰে ছফ্টৱেৰ বনাব পাৰে। ইয়াৰ পেৰেণ্টছ কোম্পানী কোন হয় কি হয় সুধিছে। চ' এনচাৰটো কি হ'ব? মাইক্ৰ'ছফ্টৰ হেড অফিচ ক'ত আছে? ৰেডমণ্ড এণ্ড ৱাশ্বিংটনত আছে মাইক্ৰ'ছফ্টৰ হেড অফিচ ইউনাইটেড ষ্টেটত, ঠিক আছে। আৰু ইয়াৰ ফাউণ্ডাৰ কোন আছিলে? বিল গেটছ এণ্ড পল এলেন,
ফাউণ্ডাৰ দুটা আছিলে বিল গেটছ এণ্ড পল এলেন আৰু বৰ্তমান মাইক্ৰ'ছফ্টৰ CEO কোন হয় বহুত ইম্পৰ্টেণ্ট হয় বৰ্তমান মাইক্ৰ'ছফ্টৰ CEO হয় সত্য নাডেলা আমি শুনিছোঁ সকলোৱে সত্য নাডেলা বহুত এক্সাম্পল দিয়া শুনি থাকোঁ সত্য নাডেলা হৈছে মাইক্ৰ'ছফ্টৰ বৰ্তমান সময়ৰ CEO নেক্সট কুৱেশ্যন এনুৱেল ষ্টেটাছ অফ এডুকেশ্যন ৰিপৰ্ট SR বুলি যাক কোৱা হয় ৱাজ ৰিলিজ ৰিচেণ্টলি বেছড অন দ্য ছাৰ্ভে অফ হুইচ ষ্টেট অসমীয়াত ক'ব গ'লে কোনখন ৰাজ্যৰ জৰীপৰ ওপৰত আধাৰিত কৰি শেহতীয়াকৈ শিক্ষাৰ বাৰ্ষিক স্থিতি প্ৰতিবেদন মুকলি কৰা হৈছে চ' এনচাৰটো হৈছে কি ছত্তীশগড়ৰ ওপৰত ভিত্তি কৰি আৰু SR ৰিপৰ্টটো কোনে ওলায় বহুত এটা ফেমাছ NGO হয় মনত ৰাখিব প্ৰথম বহুত ইম্পৰ্টেণ্ট হয় ইণ্ডিয়াৰ এডুকেশ্যন ক্ষেত্ৰত ঠিক আছে চ' মনত ৰাখিব প্ৰথমৰ লগত কোন জড়িত কি জড়িত এইটো ৰিপৰ্টটো জড়িত SR ৰিপৰ্টটো প্ৰথমৰ লগত জড়িত নেক্সট কুৱেশ্যনটো ইয়াতে মাজতে আহি গ'ল বাৰু হুইচ মিনিষ্ট্ৰী ৰিলিজ দ্য ড্ৰ'ন চাৰ্টিফিকেট স্কিম কোন মন্ত্ৰালয়ে ড্ৰ'ন প্ৰমাণপত্ৰ আঁচনি মুকলি কৰিছে সুধিছে চ' এনচাৰটো হৈছে মিনিষ্ট্ৰী অফ চিভিল এভিয়েশ্যন নেক্সট কুৱেশ্যন হু হেজ ছাকচিড কৃষ্ণমূৰ্তি সুব্ৰমণিয়াম এজ দ্য চিফ ইকনমিক এডভাইজাৰ অফ ইণ্ডিয়া কৃষ্ণমূৰ্তি সুব্ৰমণিয়ামৰ পিছত ভাৰতৰ মুখ্য অৰ্থনৈতিক উপদেষ্টা কোনে লাভ কৰিছে সুধিছে বৰ্তমান সময়লৈকে সেইটো সময়লৈকে যেতিয়ালৈকে মানে এইটো যিহেতু মই কৈছোঁ 1 ইয়াৰৰ কাৰেণ্ট এফেয়াৰ্ছ আছিলে ঠিক আছে কৃষ্ণমূৰ্তি সুব্ৰমণিয়াম আছিলে ইণ্ডিয়াৰ কি চিফ ইকনমিক এডভাইজাৰ বা অসমীয়াত যাক কোৱা হয় ভাৰতৰ মুখ্য অৰ্থনৈতিক উপদেষ্টা বুলি কোৱা হয় চ' বৰ্তমান কোন হয় সুধিছে বৰ্তমান হৈছে ভি অনন্ত নাগেশ্বৰণ আৰু এবাৰ কৈছোঁ ভি অনন্ত নাগেশ্বৰণ মনত ৰাখিব ইম্পৰ্টেণ্ট হয় এইটো নেক্সট কুৱেশ্যন লিপু লেক হুইচ ৱাজ চিন ইন দ্য নিউজ ইজ লোকেটেড এলং দ্য বৰ্ডাৰ অফ হুইচ নেইবাৰিং কাউণ্ট্ৰি অফ ইণ্ডিয়া অসমীয়াত ক'ব গ'লে বাতৰিত দেখা পোৱা লিপু লেক ভাৰতৰ কোনখন চুবুৰীয়া দেশৰ সীমান্তত অৱস্থিত চ' এনচাৰটো হৈছে নেপাল আৰু এই লিপু লেকৰ লগত এটা বৰ্ডাৰ ডিছপিউট আছে ইণ্ডিয়া আৰু নেপালৰ এটা বৰ্ডাৰ ডিছপিউট চলি আছিলে লিপু লেকৰ বাবে সেইটো বাবে লিপু লেকটো নিউজত আছে চ' ইয়াৰ পৰা কুৱেশ্যন আহিব পাৰে লিপু লেক ক'ত অৱস্থিত চ' ইণ্ডিয়া আৰু নেপাল বৰ্ডাৰত নেক্সট কুৱেশ্যন ৰজগাৰ মিছন ইজ দ্য ৰিচেণ্ট ইনিচিয়েটিভ অফ হুইচ ষ্টেট ৰজগাৰ মিছনটো কোনখন ৰাজ্যৰ শেহতীয়া পদক্ষেপ হৈ সুধিছে চ' এনচাৰটো হৈছে ছত্তীশগড় নেক্সট কুৱেশ্যন হুইচ কাউণ্ট্ৰি ইনিচিয়েটেড দ্য কোৱালিশ্যন ফৰ ডিজাষ্টাৰ ৰেচিলিয়েণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ অসমীয়াত ক'ব গ'লে কোনখন দেশে দুৰ্যোগ স্থিতিস্থাপক আন্তঃগাঁথনিৰ বাবে মিত্ৰজোঁট আৰম্ভ কৰিছে চ' এনচাৰটো হৈছে কি ইণ্ডিয়া নেক্সট কুৱেশ্যন নেশ্যনেল কমিশ্যন ফৰ চাফাই কৰ্মচাৰীজ ইজ এ বডি আণ্ডাৰ হুইচ ইউনিয়ন মিনিষ্ট্ৰী যি এখন কমিশ্যন আছে নেশ্যনেল কমিশ্যন ফৰ চাফাই কৰ্মচাৰী বা অসমীয়াত ক'বলৈ ৰাষ্ট্ৰীয় চাফাই কৰ্মচাৰী আয়োগ কোনটো মিনিষ্ট্ৰীৰ আণ্ডাৰত আছে সুধিছে চ' সেইটো হ'ব মিনিষ্ট্ৰী অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট নেক্সট কুৱেশ্যন Darvaza gas cracker, also known as Gateway to Hell, is located in which country? Darvaza gas cracker বা যাক নৰকৰ প্ৰৱেশদ্বাৰ বুলি কোৱা হয় ঠিক আছে নৰকৰ প্ৰৱেশদ্বাৰ বুলি কোৱা হয় কোনখন দেশত অৱস্থিত সুধিছে চ' এনচাৰটো হৈছে তুৰ্কমেনিস্তান বহুত ইম্পৰ্টেণ্ট হয় বহুত বেছি ইম্পৰ্টেণ্ট হয় এইটো আপোনালোকে নোট কৰি ল'ব ডাৰভাজা গেছ ক্ৰেকাৰ বা কি বুলি কয় গেটৱে টু হেল বা নৰকৰ প্ৰৱেশদ্বাৰ তুৰ্কমেনিস্তানত আছে ইয়াতে এটা এনেকুৱা গাঁত আছে যাৰ পৰা গেছ ওলাই থাকে নিৰ্গত হৈ থাকে আৰু এনি টাইম তাৰ পৰা কি জুই ওলাই থাকে ঠিক আছে চ' এইটো আছে তুৰ্কমেনিস্তান নেক্সট কুৱেশ্যনটো ইবনিয়া হুইচ ৱাজ চিন ইন দ্য নিউজ ৰিচেণ্টলি ইজ এ চিমিলাৰ ভাৰ্চন অফ ৰামায়ণা ফাউণ্ড ইন হুইচ কাউণ্ট্ৰি অসমীয়াত যদি কওঁ ইম্পৰ্টেণ্ট হয় এইটো বাৰু গোটেইবোৰে ইম্পৰ্টেণ্ট হয় শেহতীয়াকৈ বাতৰিত দেখা পোৱা ইবনিয়া কোনখন দেশত পোৱা ৰামায়ণৰ একে সংস্কৰণ আমাৰ যেনেকৈ ৰামায়ণ আছে ঠিক আছে আমাৰ যেনেকৈ ৰামায়ণখন আছে তেনেকৈ ইবনিয়াখনৰ প্ৰায় একেই ঠিক আছে কোনখন দেশত পোৱা যায় সুধিছে চ' এনচাৰটো হ'ব মাডাগাস্কাৰ এখন কি হয় আফ্ৰিকান কাউণ্ট্ৰি হয় আৰু ই ক'ত আছে ইণ্ডিয়ান অ'চেনত আছে নেক্সট কুৱেশ্যন গ্ল'বেল ইকনমিক প্ৰস্পেক্ট ৰিপৰ্ট ইজ আ ফ্লেগশ্বিপ পাব্লিকেশ্যন অফ হুইচ ইনষ্টিটিউশ্যন অসমীয়াত ক'লে গোলকীয় অৰ্থনৈতিক সম্ভাৱনা প্ৰতিবেদন কোনটো প্ৰতিষ্ঠানৰ পাব্লিকেশ্যন হয় বা কোনটো প্ৰতিষ্ঠানে এই গোলকীয় অৰ্থনৈতিক সম্ভাৱনাৰ প্ৰতিবেদন প্ৰকাশ কৰে সুধিছে চ' এনচাৰটো হৈছে কি ৱৰ্ল্ড বেংক আৰু ৱৰ্ল্ড বেংকৰ হেড অফিচ ক'ত আছে ৱাশ্বিংটনত আছে USA ৱাশ্বিংটনত আছে ৱৰ্ল্ড বেংকৰ হেড অফিচ নেক্সট কুৱেশ্যন পণ্ডিত বিৰজু মহাৰাজ হু পাষ্ট এৱে ৰিচেণ্টলি ৱাজ এছ'চিয়েটেড উইথ হুইচ ডেন্স পণ্ডিত বিৰজু মহাৰাজ যাৰ কিছুদিন পূৰ্বে মৃত্যু হৈছিলে তেওঁ কোনটো ডেন্সৰ লগত জড়িত হয় সুধিছে চ' এনচাৰটো কি হয় এনচাৰটো হ'ব কথক আৰু কোনটো ঘৰানাৰ লগত জড়িত হয় যিহেতু যি কথক ডেন্স আছে তাৰে বহুতটা ঘৰানা আছে তেওঁ কোনটো লক্ষ্ণৌ ঘৰানাৰ লগত জড়িত হয় বিৰজু মহাৰাজ আৰু এই কথকটো এটা কি হয় ক্লাছিকেল ডেন্স হয় নেক্সট কুৱেশ্যনটো 7482 হুইচ ৱাজ চিন ইন দ্য নিউজ ইজ এন এই যিটো কথা কোৱা হৈছে 7482 বা 1994 PCI নিউজত দেখা পোৱা গৈছিলে কিহৰ লগত জড়িত হয় সুধিছে চ' এইটো এটা কি হয় এষ্ট্ৰইড হয়
সো মনত ৰাখিব 7482 এনেকুৱা কুৱেশ্যনো আহে সো মনত ৰাখিব 7482 আহিলে মনত ৰাখিব এইটো এটা এষ্ট্ৰইড হয় নেক্সট কুৱেশ্যন Alka Mittal has been appointed as the first female chairman and MD of which central public sector enterprise Alka Mittalক প্ৰথম মহিলা অধ্যক্ষ আৰু কোন কেন্দ্ৰীয় ৰাজহুৱা খণ্ডৰ উদ্যোগত MD হিচাপে নিযুক্তি দিয়া হৈছে সুধিছে যদিহে কোনো ফিমেল পাৰ্সনক বা কোনোবা এনেকুৱা হয় যত প্ৰথম হয় সেই বস্তুটো প্ৰথমবাৰৰ বাবে হৈছে তেতিয়াহলে এইটো বস্তু ইম্পৰ্টেন্ট হৈ পৰে এটা কোৱা হৈছে ফাৰ্ষ্ট ফিমেল চেয়াৰপাৰসন হ'ব হেতু সেন্ট্ৰেল পাব্লিক সেক্টৰ এন্টাৰপ্ৰাইজৰ সো তেখেত কোনটো সেন্ট্ৰেল পাব্লিক সেক্টৰ এন্টাৰপ্ৰাইজৰ প্ৰথম ফিমেল চেয়াৰপাৰসন হ'ব সুধিছে সো এনসাৰটো হ'ব ONGC আৰু এই ONGC ৰ ফুল মিনিং কি হয় অইল এণ্ড নেচাৰেল গেছ কৰ্পোৰেচন অফ ঠিক আছে ইন্ডিয়া বা যাক আমি নৰ্মালি ক'ব পাৰোঁ দ্য অইল এণ্ড নেচাৰেল গেছ কৰ্পোৰেচন বুলিও ক'ব পাৰোঁ সো এইটো হৈছে ইয়াৰ ফুল মিনিং লগতে ইয়াৰ হেডকোৱাৰ্টাৰ ক'ত আছে নিউ দিল্লীত আছে ইয়াৰ হেডকোৱাৰ্টাৰ আছে নিউ দিল্লী সো মনত ৰাখিব ইয়াৰ হেডকোৱাৰ্টাৰ নিউ দিল্লীত আছে আৰু ইয়াক ফাউণ্ড কৰা হৈছিলে 14 আগষ্ট 1956 ত নেক্সট কুৱেশ্যন which state or union territories recognize Takht Damdama Sahib as the fifth Takht of 6 যদি অসমীয়াত কওঁ কোনখন ৰাজ্য বা কেন্দ্ৰীয় শাসিত অঞ্চলত Takht Damdama Sahibক শিক্ষকসকলৰ পঞ্চম তাখ্ত হিচাপে স্বীকৃতি দিয়া হৈছে সো এনসাৰটো হৈছে দিল্লী আচ্ছা ইয়াৰ আগতে আপোনালোকৰ ডাউট হ'ব পাৰে তাখ্তটো কি হয় তাখ্ত হৈছে এটা থ্ৰন বুলি কোৱা হয় তাখ্ত এইটো ৱৰ্ডটো এটা ঠাক খাই গৈছে মই লিখি দিছোঁ কেনে TAKHT তাখ্ত এ থ্ৰন বা স্পিৰিচুৱেল অথৰিটি শিখসকলৰ স্পিৰিচুৱেল অথৰিটি হয় শিখসকলৰ সকলো অথৰিটি ক'ৰ পৰা আহে এই তাখ্তসমূহৰ পৰা আহে আৰু টোটেল 5খন তাখ্ত আছে ঠিক আছে সো এই তাখ্তকেইখন তাৰে 3খন তাখ্ত আছে আপোনাৰ পাঞ্জাবত আৰু বাকি এখন আছে বিহাৰত আৰু এখন আছে মহাৰাষ্ট্ৰত এই তাখ্তকেইখন মই এবাৰ কৈ দিছোঁ বাৰু তাখ্ত কেছগৰ চাহেব তাখ্ত পাটনা চাহেব তাখ্ত হাজুৰ চাহেব এণ্ড তাখ্ত দামদামা চাহেব আৰু আটাইতকৈ পাৱাৰফুল তাখ্তখন হৈছে তাখ্ত আকাল বা আকাল তাক বুলি যাক কোৱা হয় আটাইতকৈ পাৱাৰ বা আটাইতকৈ অল্ডেষ্ট তাখ্ত হয় সো মনত ৰাখিব নেক্সট কুৱেশ্যন which payment bank has granted the status of scheduled bank by Reserve Bank of India ভাৰতৰ ৰিজাৰ্ভ বেংকে কোনটো পেমেণ্ট বেংকক অনুসূচিত বেংকৰ মৰ্যাদা প্ৰদান কৰিছে সুধিছে সো এনসাৰটো হৈছে এয়াৰটেল পেমেণ্ট বেংক সো এটাৰ পৰা এয়াৰটেল পেমেণ্ট বেংক এটা কি হৈছে scheduled bank হৈছে নেক্সট কুৱেশ্যন চাইনাৰ কৰ্পছ is a unit of India which armed force চাইনাৰ কৰ্পছ ভাৰতৰ কোনটো সশস্ত্ৰ বাহিনীৰ এটা গোট সো এনসাৰটো হৈছে ইণ্ডিয়ান আৰ্মি আৰু এই চাইনাৰ কৰ্পছটো ক'ত আছে বেসিক্যালি জম্মু এণ্ড কাশ্মীৰৰ লগত আছে আৰু ই কিহৰ লগত জড়িত এন্টি ইনসাৰ্জেন্সিৰ লগত জড়িত হৈ আছে বা মিলিটাৰী কনফ্লিক্টৰ লগত জড়িত হৈ আছে নেক্সট কুৱেশ্যন which country launched the better health smoke free campaign সো এনসাৰটো হৈছে UK better health smoke free campaign কোনে লঞ্চ কৰিছে ইউনাইটেড কিংডমে নেক্সট কুৱেশ্যন what is the GST to be collected by food aggregators like Swiggy and Zomato from January 1 2022 মই কুৱেশ্যনটো আৰু এবাৰ ৰিপিট কৰিছোঁ what is the GST to be collected by food aggregators like Swiggy and Zomato from January 1 2022 এই ফুড এগ্ৰিগেটৰ যিবোৰ আছে Swiggy Zomato এইবোৰে এতিয়াৰ পৰা কিমান শতাংশ GST টেক্স কালেক্ট কৰিব সুধিছে জানুৱাৰী 1 2022 ৰ পৰা সো এনসাৰটো হৈছে 5% যেহেতু আমি GST স্ল্যাববোৰ জানো টেক্সৰ এটা স্ল্যাব আছে ন GST 5% 12% 18% বাকি 28% এতিয়াৰ পৰা Swiggy বা Zomato কি কৰিব 5% টেক্স কালেক্ট কৰিব আচ্ছা কনসেপ্টটো মই বুজাই দিওঁ আপোনালোকক আগতে কি আছিল আমি খানা এটা অৰ্ডাৰ দিব লাগিলে ঠিক আছে ধৰক এটা তিনটা পাৰ্ট থাকে এখন এটো হৈছে Swiggy এটো আমি Swiggy থাকে মাজত আৰু ইয়াতে থাকে কি যিখন আমি জৰ পৰা আমি অৰ্ডাৰ দিওঁ ধৰক KFC বুলি ধৰি লওক যিকোনো দোকান হ'ব পাৰে যিকোনো ৰেষ্টুৰেণ্ট হ'ব পাৰে KFC বুলি ধৰি ললো আৰু ইয়াতে থাকো আমি সিটিজেন বা আমি কাক পাব্লিক বুলি কওঁ ঠিক আছে ইয়াতে আমি থাকো সো আমি কি কৰো কিবা এটা খানা অৰ্ডাৰ দিব লাগিলে আমি সিটিজেনে কি কৰো বা আমি পাব্লিকে কি কৰো Swiggyত যাওঁ Swiggyত অৰ্ডাৰ দিওঁ ঠিক আছে আৰু Swiggy কি ইয়াৰ পৰা লয় খানাটো লৈ আহে আমি Swiggyত অৰ্ডাৰ দিওঁ যেতে বহুত কেখন ৰেষ্টুৰেণ্টৰ অপচন থাকে যে কৰ পৰা আমি খানাটো অৰ্ডাৰ দিম সো Swiggyত যে আমি অৰ্ডাৰ দিলো অৰ্ডাৰ দিয়াৰ পিছত Swiggy এই যিখন আমি হোটেলত বা যিখন ৰেষ্টুৰেণ্টৰ অৰ্ডাৰ দিলো তাৰ পৰা লৈ আহে আমাক দি দিব ঠিক আছে তো আমি পইচাটো কি কৰো এই Swiggyৰ যিজন ডেলিভাৰী বয় আছে তেওঁৰ হাতত দি দিওঁ ইনক্লুডিং টেক্স এই টেক্সটো এটা টেক্স এটাও থাকে এটো আমি কি কৰো যিজন ডেলিভাৰী বয় দিব আহে Swiggy বা Zomato তেওঁক আমি এই পইচাটো দি দিওঁ ঠিক আছে আৰু এই Swiggy কি কৰে তেতিয়া তেওঁলোকৰ যিখিনি প্ৰাপ্য Swiggyৰ যিমানখিনি পাব লগা পইচা সেইখিনি কাটি ৰাখে Swiggy নিজৰ পইচাটো কাটি ৰাখে আৰু বাকিখিনি উইথ টেক্স যেটো আমি টেক্সও দিলো সেই টেক্স লগতে বাকিখিনি পইচা যিখন ৰেষ্টুৰেণ্ট আছিল সেই ৰেষ্টুৰেণ্টখনক আমি দি দিয়ে Swiggyৰ ডেলিভাৰী বয় বা Swiggy তেওঁলোকৰ ফালৰ পৰা দি দিয়ে ইয়াৰ ফলত কি হৈছিল
এই যিটো টেক্স আছিলে এই টেক্সটো চৰকাৰক জমা নিদিয়ে হোটেলবোৰে বা ৰেষ্টুৰেণ্টবোৰে এই টেক্সটো চৰকাৰক জমা নিদিয়ে ঠিক আছে আৰু ছুইগি অকল নিজৰ পাৰ্চেণ্টটোহে কাটি ৰাখে টেক্সটো কাটি নাৰাখে এই টেক্সটো হোটেলখনক দি দিয়ে বা ৰেষ্টুৰেণ্টখনক দি দিয়ে চ' এতিয়াৰ পৰা কি কৰিব যেতিয়া আমি খানা এটা কাৰোবাৰ পৰা অৰ্ডাৰ দিম ছুইগিত অৰ্ডাৰ দিলোঁ হোটেলখনত KFC বুলি ধৰি দিলোঁ KFCত আমি অৰ্ডাৰ দিলোঁ ছুইগি তাৰ পৰা লৈ আহি আমাক ডেলিভাৰ কৰিলে আমি গোটেই একেই প্ৰচেছ থাকিব এইখিনি আমাৰ হাতত আমাৰ তাতে একো ইম্পেক্ট নকৰে ঠিক আছে চ' ইয়াৰ পৰা কি হ'ব আমি পইচাটো দি দিলোঁ ছুইগিক এতিয়া ছুইগি কি কৰিব তেওঁলোকৰ নিজৰ প্ৰাপ্যখিনিও ৰাখিব লগতে যিটো টেক্স সেই খানাটোত যিটো টেক্স লাগিব ধৰক 5% টেক্সটো লাগিব সেই টেক্সখিনিও ছুইগি ৰাখি ল'ব এবাৰ হোটেলক দি নিদিয়ে বা ৰেষ্টুৰেণ্টখনক দি নিদিয়ে আৰু এতিয়া কি কৰিব লাগিব এই ছুইগিয়ে চৰকাৰক দিব লাগিব আগতে হোটেলবোৰে দিছিলে হোটেলবোৰৰ দায়িত্ব আছিলে চৰকাৰক সেই টেক্সটো দিয়ে আমাৰ পৰা যিটো টেক্স কালেক্ট কৰে সেইটো হোটেলৰ দায়িত্ব আছিল বা ৰেষ্টুৰেণ্টখনৰ দায়িত্ব আছিলে কিন্তু এতিয়াৰ পৰা ছুইগি দিব লাগিব কাৰণ কি হৈছিলে আমাৰ এটা ৰুলছ মতে কি হয় 20 লাখ যদি টাৰ্ণ অভাৰ হয় কোনোবা ৰেষ্টুৰেণ্টৰ তেতিয়াহ'লে চৰকাৰক টেক্স দিব লাগে কিন্তু বহুত হোটেল বা ৰেষ্টুৰেণ্টছে কি কৰিছিলে টেক্সটো দিয়া নাছিলে বিশেষকৈ যেতিয়া লকডাউনৰ সময়ত আপোনালোকে দেখা পাইছিলে সব ৰাস্তাত মানুহ নাথাকিলেও কিন্তু এই ডেলিভাৰী বয়বোৰ আছিলে বা ছুইগি বা জমেট'ৰ ডেলিভাৰী চলি আছিলে কিন্তু সেই হিচাপত চৰকাৰে টেক্স পোৱা নাছিলে ঠিক আছে সেই টেক্সটো কি কৰিছিলে ইনভেট কৰা আছিলে বহুত বেছি টেক্সটো লুকুৱাইছিলে চ' সেইটো কাৰণে এতিয়াৰ পৰা চৰকাৰক টেক্স দিয়াৰ দায়িত্বটো এই কোনো ধৰণৰ ৰেষ্টুৰেণ্টৰ নাথাকিব এতিয়াৰ পৰা ছুইগিয়ে নিজৰ যিখিনি পইচা আছে ছুইগিৰ যিখিনি প্ৰাপ্য যিখিনি পাৰ্চেণ্টেজ সেইটোতো লগত ৰাখিবই কাটি লগতে চৰকাৰক দিব লগা টেক্সটো এতিয়া ছুইগিয়ে কাটি ৰাখিব আৰু চৰকাৰক এতিয়া ডাইৰেক্ট ছুইগিয়ে দিব চ' এইটো আছিলে কনচেপ্ট নেক্সট কুৱেশ্যনটো ইয়াতে থাক খাই গ'ল লিখোঁতে যিহেতু শ্লাইডত যথেষ্ট কম ঠাই আছে হুইচ ইনষ্টিটিউশ্যন হেজ ডেভেলপ এন AI বেছড ডায়েগন'চিছ টেকন'লজিছ ইউজিং এক্সৰে নেম কমিটনেট টু স্ক্ৰীন COVID-19 কোনটো ইনষ্টিটিউশ্যনে এনেকুৱা এটা টেকন'লজি মানে বনাইছে যাৰ জৰিয়তে মানে এক্সৰে কৰিয়ে ক'ভিড হৈছে নে নাই গম পাব পাৰি চ' এনচাৰটো হৈছে IIT যোধপুৰ আৰু সেই টেকন'লজিটোৰ নাম কি কমিটনেট ঠিক আছে এইটো এক্সৰে কৰিলে ক'ভিড হৈছে নাই জানিব পাৰি আৰু কোনে বনাইছে IIT যোধপুৰ নেক্সট কুৱেশ্যন হুইচ ইনষ্টিটিউশ্যন ৰিলিজ ডেথ পেনাল্টি ইন ইণ্ডিয়া ৰিপৰ্ট কোনটো প্ৰতিষ্ঠানে ভাৰতত মৃত্যুদণ্ড প্ৰতিবেদন প্ৰকাশ কৰিছিল সুধিছে নেশ্যনেল ল ইউনিভাৰ্চিটিয়ে সেইটো প্ৰকাশ কৰে নেক্সট কুৱেশ্যন দ্য ইউনাইটেড ষ্টেটছ ৰিচেণ্টলি এনাউন্স হুইচ কাউণ্ট্ৰি এজ ইটছ মেজৰ নন নেটো এলি নেটো এলি মানে কি যিবোৰ কাউণ্ট্ৰি নেটৰ লগত আছে এইবোৰ নেটৰটো এলি হয় এলি মানে কি বন্ধু হয় কিন্তু নেটৰ মেম্বাৰ নহয় এখন যিখন কাউণ্ট্ৰি কোৱা হৈছে নেটৰ মেম্বাৰ নহয় কিন্তু নেটৰ এজ এ বন্ধু হিচাপে ধৰি লোৱা হৈছে মেজৰ চ' এনচাৰটো হৈছে কাটাৰ আৰু নেটৰ জন্ম কেতিয়া হৈছিল 1949ত ইউক্ৰেইন আৰু ৰাছিয়া যুদ্ধত নেটৰ যথেষ্ট নিউজত আছে আৰু নেটৰ ফুল মিনিং কি নৰ্থ এটলাণ্টিক ট্ৰিটি অৰ্গেনাইজেশ্যন আৰু নেটৰ হেড অফিচ ক'ত আছে ব্ৰাছেল BRUSSELS আৰু ব্ৰাছেল ক'ত আছে বেলজিয়ামত মনত ৰাখিব নেক্সট কুৱেশ্যন দ্য লুনাৰ নিউ ইয়েৰ 2022 মাৰ্ক দ্য ষ্টাৰ্ট অফ ইয়াৰ অফ হুইচ এনিমেল চ' এনচাৰটো হৈছে ইয়াৰ অফ টাইগাৰ কি কৰা হৈছে যিবোৰ আমাৰ চাউথ ইষ্ট এছিয়ান কাউণ্ট্ৰি আছে তেওঁলোকৰ নিউ ইয়েৰটোক লুনাৰ নিউ ইয়েৰ বুলি কোৱা হয় আৰু প্ৰতিটো নিউ ইয়েৰকে তেওঁলোকে এটা জন্তুৰ লগত ৰিজায় চ' এবাৰ যিটো লুনাৰ নিউ ইয়েৰ 2022 আছে এইটো কিহৰ লগত জড়িছে ইয়াৰ অফ টাইগাৰ বুলি কোৱা হৈছে নেক্সট কুৱেশ্যন হুইচ ষ্টেট লঞ্চ প্ৰজেক্ট সদ্ভাৱনা টু ইম্প্ৰুভ গভাৰ্নেন্স কোনখন ৰাজ্যই শাসন উন্নত কৰিবলৈ প্ৰকল্প সদ্ভাৱনা আৰম্ভ কৰিছে সেইটো হৈছে আমাৰ অসম আৰু এই প্ৰজেক্ট সদ্ভাৱনা কি হয় 2021 10 মে আগত যিবোৰ ফাইল আছে ঠিক আছে যিবোৰ ফাইলৰ কাম এতিয়াও হোৱা নাই কমপ্লিট হোৱা নাই সেইবোৰ ফাইলৰ কাম উইদিন 3 মান্থছৰ ভিতৰত উইদিন 3 মান্থছ বা অতি কম সময়ৰ ভিতৰত কমপ্লিট কৰিব দিছে কাৰণ অসম গভৰ্ণমেণ্টে কৈছে কি যে 2023ৰ ভিতৰত অসমৰ সকলো কাম গভৰ্ণমেণ্টছ হ'ব মানে ইলেক্ট্ৰিক গভৰ্ণমেণ্টছ হ'ব সকলো কাম অনলাইন কৰা হ'ব চ' এইটো আছিলে ইয়াৰ মূল উদ্দেশ্য প্ৰজেক্ট সদ্ভাৱনা নেক্সট কুৱেশ্যন ৰাষ্ট্ৰীয় উচ্চতৰ শিক্ষা অভিযান হেজ বিন এপ্ৰুভ ফৰ কণ্টিনিউশ্যন টিল হুইচ ইয়েৰ ৰাষ্ট্ৰীয় উচ্চতৰ শিক্ষা অভিযান কোন বছৰলৈকে অব্যাহত ৰখাৰ বাবে অনুমোদিত হৈছে চ' এনচাৰটো হৈছে 2026 যাক ৰুচা বুলি কোৱা যায় বা ৰাষ্ট্ৰীয় উচ্চতৰ শিক্ষা অভিযান এইটো 2026লৈ অব্যাহত থাকিব নেক্সট কুৱেশ্যন হুইচ কাউণ্ট্ৰি ৰিচেণ্টলি ফ্লেগ অফ 100 ড্ৰোনছ টু বি ইউজ ফৰ স্প্ৰেইং পেষ্টিচাইড ইন ফাৰ্মছ কোনখন দেশে 100খন মানে ড্ৰোন উৰুৱাইছে কি কৰিবৰ কাৰণে খেতি পথাৰত কীটনাশক ছটিয়াবলৈ 100খন ড্ৰোন একেলগে উৰুৱাইছে আৰু দেশখনৰ নাম হৈছে ইণ্ডিয়া নেক্সট কুৱেশ্যন হুইচ মিনিষ্ট্ৰী লঞ্চ দ্য পাৰ্পল ৰিভলিউশ্যন বহুত ইম্পৰ্টেণ্ট হয় পাৰ্পল ৰিভলিউশ্যন অৰ লেভেণ্ডাৰ ৰিভলিউশ্যন কোনটো মিনিষ্ট্ৰীয়ে বেঙুনীয়া বিপ্লৱ বা লেভেণ্ডাৰ বিপ্লৱ আৰম্ভ কৰিছে সুধিছে চ' এনচাৰটো হৈছে মিনিষ্ট্ৰী অফ ছায়েন্স এণ্ড টেকন'লজি এই আমাৰ যিটো পাৰ্ট 1 আছে তাতে মই এই বিষয়ে ডিছকাছ কৰিছোঁ পাৰ্পল ৰিভলিউশ্যনৰ বিষয়ে এৰ'মেটিক ক্ৰপৰ ওপৰত এই ৰিভলিউশ্যনটো আৰম্ভ কৰা হৈছে আৰু স্পেচিফিকেলি ক'ব গ'লে লেভেণ্ডাৰ চ' আপোনালোকে পাৰ্ট 1টো যিসকলে চোৱা নাই এবাৰ চাই ল'ব
দ্য নৰ্থ ষ্ট্ৰীম 2 বা NS2 পাইপলাইন বুলিও কোৱা হয় NS2 পাইপলাইন দ্য নৰ্থ ষ্ট্ৰীম 2 নেচাৰেল গেছ পাইপলাইন ইজ কনষ্ট্ৰাক্টেড আণ্ডাৰ হুইচ চি অৰ অ'চেন অসমীয়াত ক'ব গ'লে নৰ্থ ষ্ট্ৰীম 2 প্ৰাকৃতিক গেছ পাইপলাইন কোন সাগৰ বা মহাসাগৰ অধীনত নিৰ্মাণ কৰা হৈছে চ' এনচাৰটো হৈছে বাল্টিক চি আচ্ছা কুৱেশ্যনটো এনেকৈ নাহে আহিব পাৰে কোনখন দেশৰ মাজত কৰা হৈছে তেতিয়াহ'লে এনচাৰটো হ'ব জাৰ্মানী এণ্ড প্লাছ ৰাছিয়া জাৰ্মানী প্লাছ ৰাছিয়াৰ মাজত এই নৰ্থ ষ্ট্ৰীম 2 পাইপলাইনটো বনোৱা হৈছে এই ৰাছিয়াৰ পৰা কি কৰা হ'ব বাল্টিক চিৰ থ্ৰুৱেৰে বাল্টিক থ্ৰীৰ মাজেৰে কি কৰা হ'ব জাৰ্মানীত গেছ ছাপ্লাই কৰা হ'ব ইয়াৰ আগতে আৰু এটা পাইপলাইন আছিলে সেইটো আছিলে নৰ্থ ষ্ট্ৰীম 1 ঠিক আছে আৰু যেহেতু ইউক্ৰেইন আৰু ৰাছিয়াৰ যি যুদ্ধ চলি আছে তাৰ বাবে ইয়াৰ কাম বৰ্তমান সময়ত বন্ধ হৈ আছে নৰ্থ ষ্ট্ৰীম 2 পাইপলাইনৰ আৰু সেইটোৱে হৈছে কথা যে যিবোৰ ইউৰোপিয়ান কাউণ্ট্ৰি আছে যিবোৰ বৰ্তমান ৰাছিয়াৰ এগেইনষ্টত আছে মই অলপ ইণ্টাৰনেশ্যনেল ৰিলেশ্যনৰ কথা কৈ দিছোঁ যিবোৰ ৰাছিয়াৰ এগেইনষ্টত আছে সেইবোৰৰ more than 40% to 50% তেওঁলোকৰ কি নেচাৰেল গেছ এইবোৰ ক'ৰ পৰা আহে ৰাছিয়াৰ পৰা আহে গতিকে ইনডাইৰেক্টলি তেওঁলোকে নেচাৰেল গেছৰ কাৰণে ৰাছিয়াৰ ওপৰত ডিপেণ্ডেণ্ট হয় আৰু বৰ্তমান সময়ত তেওঁলোকৰ তাতে গৰম চলি আছে যদিও যি সময়ত ঠাণ্ডাৰ ছিজন পৰে এই ইউৰোপিয়ান কাউণ্ট্ৰিবোৰত যথেষ্ট বহুত বেছি ঠাণ্ডা পৰে চ' তেতিয়া তেওঁলোকক কি হিট কৰি ৰখাৰ কাৰণে নেচাৰেল গেছৰ যথেষ্ট প্ৰয়োজন হৈ পৰে গতিকে তেওঁলোক মানে ইউৰোপিয়ান কাউণ্ট্ৰিবোৰ যথেষ্ট সংখ্যক ৰাছিয়াৰ ওপৰত ডিপেণ্ডেণ্ট হয় নেক্সট কুৱেশ্যনটো হুইচ ষ্টেট অৰ ইউনিয়ন টেৰিটৰী হেজ ষ্টাৰ্টেড ৱৰ্ক অন ইণ্ডিয়া ফাৰ্ষ্ট এভাৰ ইক' পাৰ্ক আৰু এবাৰ ৰিপিট কৰিছোঁ হুইচ ষ্টেট অৰ ইউনিয়ন টেৰিটৰী হেজ ষ্টাৰ্টেড ৱৰ্ক অন ইণ্ডিয়াছ ফাৰ্ষ্ট এভাৰ ইৱাছ ইক' পাৰ্ক ইৱাছ আছে শব্দটো আছিলে ইৱাছ ইক' পাৰ্ক আমি যদি অসমীয়াত কওঁ কুৱেশ্যনটো কোনখন ৰাজ্য বা কেন্দ্ৰীয় শাসিত অঞ্চলে ভাৰতত পোনপ্ৰথমবাৰৰ বাবে ই আৱৰ্জনা মানে ৱাছ মানে কি ইলেক্ট্ৰনিক ৱাষ্টৰ কথা কোৱা হৈছে পৰিৱেশ উদ্যানৰ কাম আৰম্ভ কৰিছে ঠিক আছে ইলেক্ট্ৰনিক আৱৰ্জনাৰ পৰিৱেশ উদ্যানৰ কাম আৰম্ভ কৰিছে সুধিছে সেইটো হৈছে নিউ দিল্লী নেক্সট কুৱেশ্যন কম্বাই ডগছ হুইচ ৱেৰ চিন ইন দ্য নিউজ ইজ ব্ৰিড অফ হুইচ ষ্টেট কম্বাই যিটো ডগছ আছে এইটো এখন ষ্টেটৰ এটা লোকেল ডগ বুলি আমি যাক লোকেল বুলি কওঁ তেওঁলোকৰ ৰাজ্য এখনৰ প্ৰজাতি হয় এই ৰাজ্যখনৰ নাম সুধিছে চ' এনচাৰটো হৈছে তামিলনাডু চ' মনত ৰাখিব কম্বাই ডগছ কিহৰ লগত জড়িত তামিলনাডুৰ লগত জড়িত ইয়াত আৰু এটা মই ইনফৰমেশ্যন দি দিছোঁ আপোনালোকে এইটো মনত ৰাখিব কম্বাই ডগছ তামিলনাডুৰ লগত জড়িত তেনেকৈ আৰু এটা ডগছ আছে যিটো লোকেল ব্ৰিড হয় ইণ্ডিয়াৰ সেইটো কি কৰিছে ইণ্ডিয়ান আৰ্মিয়ে ইউজ কৰা আৰম্ভ কৰিছে বহুত বেছি ইম্পৰ্টেণ্ট হয় নিউজত আছিলে সেইটো আছিলে মুদগল হাউন্স বুলিও কোৱা যায় মুদগল হাউন্স বা মুদগল ব্ৰিড বুলিও কোৱা যায় চ' এইটো কৰ লগত জড়িত ইণ্ডিয়ান আৰ্মি ইউজ কৰিছে এইটো ক'ত পায় বেছিকেলি ইয়াৰ অৰিজিন হৈছে কৰ্ণাটকা চ' নেক্সট কুৱেশ্যন স্মাইল ইজ এন চেণ্ট্ৰেল ছেক্টৰ স্কিম লঞ্চ বাই হুইচ ইউনিয়ন মিনিষ্ট্ৰী স্মাইল এখন কেন্দ্ৰীয় খণ্ডৰ আঁচনি হয় কোনটো কেন্দ্ৰীয় মন্ত্ৰালয়ে ইয়াক আৰম্ভ কৰিছে সুধিছে চ' এনচাৰটো হৈছে মিনিষ্ট্ৰী অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট আচ্ছা স্মাইলৰ এটা ফুল মিনিং আছে মিনিংটো হৈছে ছাপৰ্ট ফৰ মাৰ্জিনেলাইজ এণ্ড ইণ্ডিভিজুৱেলি ফৰ লাইভলিহুড এণ্ড এণ্টাৰপ্ৰাইজেছ আৰু এবাৰ ৰিপিট কৰি দিছোঁ মই স্মাইলৰ মিনিংটো ছাপৰ্ট ফৰ এনেকুৱা কুৱেশ্যনো আহে অলপ এটা শব্দ মাজতে বেলেগ কৰি দিব ছাপৰ্ট ফৰ মাৰ্জিনেলাইজ ইণ্ডিভিজুৱেলছ ফৰ লাইভলিহুড এণ্ড এণ্টাৰপ্ৰাইজ ইয়াতে কি কৰিব পাৰে যিটো মাৰ্জিনেলাইজ শব্দটো আছে বা ইণ্ডিভিজুৱেল শব্দটো আছে এইটো ইণ্ডিভিজুৱেল নিদি বেলেগ দি দিব পাৰে চ' এনেকৈ চাৰিটা অপশ্যন দি দিব পাৰে আপোনালোক কাৰেক্টটো সুধিব পাৰে চ' মনত ৰাখিব ফুল মিনিংটো ভালকৈ আৰু ইয়াৰ মূল উদ্দেশ্য কি আছিলে যিবোৰ আমাৰ ট্ৰেন্সজেণ্ডাৰ আছে বা যিবোৰ বেগিঙৰ লগত জড়িত যিবোৰ আমি ভিক্ষা খোজা বুলি কওঁ বা বেগিঙৰ লগত জড়িত তেওঁলোকক হেল্প কৰাৰ কাৰণে এইটো স্কিম লঞ্চ কৰা হৈছিলে ঠিক আছে তেওঁলোকক ইয়াৰ জৰিয়তে কি কৰা হ'ব স্কলাৰশ্বিপ প্ৰভাইড কৰা হ'ব লগতে স্কিল ডেভেলপমেণ্ট ট্ৰেইনিঙো দিয়া হ'ব যিবোৰ ট্ৰেন্সজেণ্ডাৰ আছে বা যিবোৰ বেগিঙৰ লগত জড়িত হৈ আছে আৰু ইমপ্লিমেণ্ট কোন মিনিষ্ট্ৰীয়ে কৰিছিল মিনিষ্ট্ৰী অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট নেক্সট কুৱেশ্যন হুইচ ইণ্ডিয়ান চিটি ৰিচেণ্টলি ইন'গ্ৰেটেড ৱাটাৰ টেক্সি ছাৰ্ভিচ কোনখন ভাৰতীয় ৰাজ্যই ৰিচেণ্টলি বা মানে শেহতীয়াকৈ ৱাটাৰ টেক্সি সেৱা উদ্বোধন কৰিছে সুধিছে চ' এনচাৰটো হৈছে মুম্বাই আৰু মুম্বাই ক'ত আছে মহাৰাষ্ট্ৰ নেক্সট কুৱেশ্যনটো মাঝি বসুন্ধৰা কেম্পেইনিং ইজ এছ'চিয়েটেড উইথ হুইচ ষ্টেট এইটো মাঝিটো এটা কি হৈছে মাৰাঠা ৱৰ্ড হয় চ' এনচাৰটো আপোনালোকে গম পাবই চ' মাঝি বসুন্ধৰা কেম্পেইনিং ইজ এছ'চিয়েটেড উইথ হুইচ ষ্টেট বা আমি যদি অসমীয়াত কওঁ মাঝি বসুন্ধৰা অভিযান কোনখন ৰাজ্যৰ সৈতে সম্পৰ্কিত চ' এনচাৰটো হ'ব কি মহাৰাষ্ট্ৰ মাঝি মানে কি মোৰ আৰ্ট বা মাই আৰ্ট ঠিক আছে আৰু ইয়াৰ লগত অকল মহাৰাষ্ট্ৰ গভৰ্ণমেণ্ট নহয় ইয়াৰ লগত আৰু এটা সংগঠন আছে এইটো হৈছে UNEP মানে ইউনাইটেড নেশ্যন এনভাইৰনমেণ্ট প্ৰগ্ৰেম তেওঁলোকে জড়িত আছে দুটাই লগ লাগি কি কৰিছে মাঝি বসুন্ধৰাটো লঞ্চ কৰিছে আৰু ইয়াৰ মূল উদ্দেশ্য হৈছে ছাষ্টেইনেবল ইউজ অফ এনাৰ্জি ঠিক আছে এণ্ড এনভাইৰনমেণ্ট মানে যিবোৰ এনাৰ্জি আমি ইউজ কৰোঁ সেইটো ছাষ্টেইনেবল ইউজ কৰিব লাগিব ছাষ্টেইনেবল ইউজ মানে কি এনেকুৱাকৈ ইউজ কৰিব লাগিব যেন সেইটো ইন আৱাৰ যিটো আপকামিং জেনেৰেশ্যন আছে তেওঁলোকৰ বাবেও থাকি যায় বা এনভাইৰনমেণ্টৰ প্ৰতি সজাগ কৰিবলৈ এইটো কেম্পেইনিং লঞ্চ কৰা হৈছে মাঝি বসুন্ধৰা নেক্সট কুৱেশ্যন হুইচ গ্ল'বেল ব্লক ইজ এছ'চিয়েটেড উইথ দ্য এক্সেছ টু COVID-19 টুলছ
Act Accelerator. কোনটো গোলকীয় ব্লকে COVID-19 টুলছ এক্সিলেটৰ প্ৰৱেশাধিকৰণৰ সৈতে সম্পৰ্কিত হৈ সুধিছে সো এনসাৰটো হৈছে G20 আৰু G20 কাউন্ট্ৰি কি হয় আপোনালোকে এবাৰ নেটত সাৰ্চ কৰি চাই ল'ব ইণ্ডিয়া ইয়াৰ মেম্বাৰ হয় মই কৈ দিছো বাৰু ইণ্ডিয়া ইয়াৰ মেম্বাৰ হয় আৰু এটা ইনফৰমেশন দি দিছো ইহঁতৰ প্ৰতি বছৰে সামিট হয় সন্মিলন হয় 2022ত G20 সামিট ক'ত হ'ব বালিত হ'ব বালি ক'ত আছে ইণ্ডোনেছিয়া আটাইতকৈ ইম্পৰ্টেণ্টটো হৈছে 2023ত ক'ত হ'ব সো 2023ত হ'ব প্ৰথমবাৰৰ বাবে হ'ব আৰু এটো হ'ব ক'ত ইণ্ডিয়াত হ'ব 2023ত G20 সামিট ইণ্ডিয়াত হ'ব নেক্সট কোৱেশ্চন নাম্মা সালে নান কাৰুগে app is an initiative of which state or union territory আৰু এবাৰ কৈছো নাম্মা সালে নান্না কাৰুগে এপটো কোনখন ৰাজ্য বা কেন্দ্ৰীয়শাসিত অঞ্চলৰ লগত জড়িত সো এনসাৰটো হৈছে কৰ্ণাটকা Next question. As per recent study, which national park of India is releasing more carbon than it absorbing? শেহতীয়া এক অধ্যয়ন অনুসৰি ভাৰতৰ কোনখন ৰাষ্ট্ৰীয় উদ্যানে শোষণ কৰাতকৈ অধিক কাৰ্বন মুকলি কৰিছে ঠিক আছে এবজৰ্ব কৰাতকৈ তাতকৈ বেছি মুকলি কৰি দিছে কাৰ্বন ঠিক আছে ৰিলিজ কৰিছে কোনখন নেশ্যনেল পাৰ্ক বা ৰাষ্ট্ৰীয় উদ্যানে সো এনসাৰটো হৈছে কাজিৰঙা নেশ্যনেল পাৰ্ক নেক্সট কুৱেশ্যন হোৱাট ইজ প্ৰক্সিমা ডি হুইচ ৱাজ সিন ইন দ্য নিউজ ৰিচেণ্টলি বহুত বেছি ইম্পৰ্টেণ্ট হয় এইটো বহুতে চাগে পঢ়িছে আগতে প্ৰক্সিমা ডি কি হয় হেওটাকে বাতৰিত থকা প্ৰক্সিমা ডি কি হয় এটা নিউ এক্সোপ্লেনেট হয় সো আমি অলপ আগতে পঢ়িছিলো ৰক প্লেনেট কি হয় পঢ়িছিলো আৰু এই এক্সোপ্লেনেট কি হয় এক্সোপ্লেনেট এটা প্লেনেটে হয় বাট এইটো আউট অফ আৱাৰ সোলাৰ সিস্টেম আমাৰ সোলাৰ সিস্টেমৰ বাহিৰত থকা এটা প্লেনেট হয় যাক এক্সোপ্লেনেট বুলি কোৱা যায় নেক্সট কুৱেশ্যন মিনিষ্ট্ৰি অফ ইলেক্ট্ৰনিক্স এণ্ড IT বেন এপ্লিকেশ্যন প্ৰিজুডিচিয়েল টু সভৰেনিটি এণ্ড ইণ্টিগ্ৰিটি অফ ইণ্ডিয়া আণ্ডাৰ হুইচ এক্ট আৰু এবাৰ ৰিপিট কৰিছোঁ মিনিষ্ট্ৰি অফ ইলেক্ট্ৰনিক্স এণ্ড IT বেন এপ্লিকেশ্যন প্ৰিজুডিচিয়েল টু সভৰেনিটি এণ্ড ইণ্টিগ্ৰিটি অফ ইণ্ডিয়া আণ্ডাৰ হুইচ এক্ট মানে ইলেক্ট্ৰনিক্স আৰু তথ্য প্ৰযুক্তি মন্ত্ৰালয়ে ভাৰতবৰ্ষৰ সাৰ্বভৌমত্ব আৰু অখণ্ডতাৰ প্ৰতি বিৰোধী আবেদন নিষিদ্ধ কৰে কোনটো আইনৰ অধীনত মানে আমি শুনি থাকোঁ ন এইটো এপ বেন কৰিছে বা আমি শুনিছিলোঁ ন টিকটক বেন কৰিছে 49 টাইপ বেন কৰিছে জেণ্ডাৰ বেন কৰিছে সো কোনটো এক্টৰ অধীনত বেন কৰিছে সো এনসাৰটো হৈছে ইনফৰমেশ্যন এণ্ড টেকনলজি এক্টৰ আণ্ডাৰত নেক্সট কুৱেশ্যন হুইচ ইজ দ্য লোকেশ্যন অফ স্কুৱেৰ কিলোমিটাৰ এৰে অবজাৰভেটৰী সো এনসাৰটো হৈছে অষ্ট্ৰেলিয়া এণ্ড চাউথ আফ্ৰিকা লোকেশ্যনটো ক'ত হয় সুধিছে এইটো স্কুৱেৰ কিলোমিটাৰ এৰে অবজাৰভেটৰী সেইটো ক'ত আছে অষ্ট্ৰেলিয়া এণ্ড চাউথ আফ্ৰিকা নেক্সট কুৱেশ্যন হু ইজ দ্য অনলি কণ্টেষ্টেণ্ট ফ্ৰম ইণ্ডিয়া ইন দ্য বেইজিং উইণ্টাৰ অলিম্পিক 2022 আৰু যদি আমি কওঁ বেইজিং শীতকালীন অলিম্পিকৰ 2022ত ভাৰতক প্ৰতিনিধিত্ব কৰা একমাত্ৰ প্ৰতিযোগী কোন আছিল সুধিছে সো এনসাৰটো হৈছে কি আৰিফ খান আৰু তেওঁ কি খেলৰ লগত জড়িত আলপাইন স্কায়াৰৰ লগত জড়িত আৰু আমি জানো অলিম্পিক দুটা ধৰণৰ হয় এটা হৈছে সামাৰ অলিম্পিক এটা হৈছে বেইজিং অলিম্পিক সামাৰ অলিম্পিক কি হৈছিল কেতিয়া হৈছিলে 2020 হৈছিলে ক'ত হৈছিলে জাপানৰ টকিঅ'ত হৈছিলে আৰু 2022 উইণ্টাৰ অলিম্পিক ক'ত হৈছিলে আমি অলৰেডি পঢ়িলোঁ বেইজিঙত হৈছিলে তেনেকৈ সামাৰ অলিম্পিক নেক্সট কেতিয়া হ'ব 4 বছৰ মূৰত হয় দুটা অলিম্পিকে চ' 2020 বা 2020 চনত টকিঅ'ত হৈছিলে সামাৰ অলিম্পিক নেক্সট কেতিয়া হ'ব 2024 হ'ব ক'ত হ'ব পেৰিছত হ'ব পেৰিছ মানে ক'ত ফ্ৰান্সত তেনেকৈ আমাৰ উইণ্টাৰ অলিম্পিক 2022ত হৈছিলে চ' 4 বছৰ হ'লে পিছত হ'লে কি হ'ব 2026ত হ'ব ক'ত হ'ব ইটালীত হ'ব নেক্সট কুৱেশ্যন হুইচ ইনষ্টিটিউশ্যন লঞ্চ দ্য অপাৰেশ্যন আহাত কোনটো প্ৰতিষ্ঠানে অপাৰেশ্যন আহাত আৰম্ভ কৰিছে সুধিছে সো এনসাৰটো হ'ব ৰেলৱে প্ৰটেকশ্যন ফ'ৰ্চ ৰেলৱে বহুত ইম্পৰ্টেণ্ট হয় এইটো অপাৰেশ্যন আহাত কোনে আৰম্ভ কৰিছে ৰেলৱে প্ৰটেকশ্যন ফ'ৰ্চ বা ৰেল সুৰক্ষা বাহিনী আৰম্ভ কৰিছে ইয়াৰ মূল উদ্দেশ্যটো কি হৈছে আমাৰ যিবোৰ লং জাৰ্ণি কৰা ট্ৰেইন আছে মানে দূৰত্ব বেছি দূৰলৈ যোৱা ট্ৰেইনবোৰ আছে ধৰক গুজৰাট টু অসম চ' এনেকুৱা যি ডিষ্টেঞ্চটো বহুত দীঘল হয় চ' ট্ৰেইনবোৰত এওঁলোকৰ ৰেলৱে প্ৰটেকশ্যন ফ'ৰ্চৰ তেওঁলোকৰ ফ'ৰ্চবোৰ থাকিব স্পেচিয়েলি কিহৰ কাৰণে যিবোৰ আমাৰ হিউমেন ট্ৰেফিকিং হয় যেহেতু আমাৰ ট্ৰেফিকিংবোৰ বেছিকেলি হিউমেন ট্ৰেফিকিংবোৰ বা আমাৰ যি ছেক্সৰ কাৰণে ট্ৰেফিক কৰে মানুহবোৰক লৈ যায় ফিমেলবোৰক লৈ যায় চ' সেইবোৰ বেছিভাগ কিহেৰে হয় ৰেলৰ থ্ৰুৱেৰে হয় ঠিক আছে ৰেলৰ থ্ৰুৱেৰে হয় সেইবোৰ চ' সেইবোৰ প্ৰতিৰোধ কৰাৰ কাৰণে বা সেইবোৰ বন্ধ কৰাৰ কাৰণে এই ৰেলৱে প্ৰটেকশ্যন ফ'ৰ্চবোৰ থাকিব ফিমেলো থাকিব মেইলো থাকিব সেইবোৰ যেন ৰোধ কৰিব পাৰি ঠিক আছে আৰু এই গোটেই প্ৰগ্ৰেমটোক কি নাম দিয়া হৈছে অপাৰেশ্যন আহাত নেক্সট কুৱেশ্যন হুইচ ইনষ্টিটিউশ্যন ৰিলিজড এ ৰিপৰ্ট অন ক্লাইমেট চেঞ্জ ডেট ইজ ডাবড এজ এটলাষ্ট অফ হিউমেন ছাফাৰিং কোনটো প্ৰতিষ্ঠানে জলবায়ু পৰিৱৰ্তনৰ ওপৰত এটা প্ৰতিবেদন প্ৰকাশ কৰিছিল যাক মানুহৰ দুখ কষ্টৰ এটলাছ বুলি অভিহিত কৰা হয় চ' এনসাৰটো হৈছে IPCC আৰু IPCCৰ ফুল মিনিং কি হয় কমেণ্টত জনাব হোৱাট ডাজ ইউ ষ্টেণ্ড ফৰ ইন দ্য লজিষ্টিক প্লেটফৰ্ম ইউলিপ এনাউন্স ইন দ্য ইউনিয়ন বাজেট 2022-23 যি আমাৰ কেন্দ্ৰীয় বাজেট 2022 ঘোষণা কৰিছিলে তাতে এটা লজিষ্টিক প্লেটফৰ্মৰ কথা কোৱা হৈছিলে ইউলিপ তাৰে এই ইউটোৱে কি বুজাই সুধিছে চ' এনসাৰটো হৈছে ইউনিফাইড নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য থিম অফ জনঔষধি দিৱস 2022
জনৌষধি দিৱস 2022 বিষয়বস্তু কি হয় থিম কি আছিলে যেটো জনৌষধি দিৱস 2022 সেলিব্ৰেট কৰা হৈছিলে সো বিষয়বস্তু আছিলে জনৌষধি জনউপযোগী জনৌষধি বা জনউপযোগী নেক্সট কোৱেশ্চন which is the first airline in the world to be use sun to liquid fuel আৰু অসমীয়াত যদি কওঁ মই কোৱেশ্চনটো সূৰ্যৰ পৰা তৰল ইন্ধন ব্যৱহাৰ কৰা বিশ্বৰ প্ৰথমটো এয়াৰলাইন কোন বা প্ৰথমটো এয়াৰলাইন কি হয় সো এটো হ'ব সুইছ এয়াৰলাইন আৰু সাস্টেনেবল ফুয়েল ইউজ কৰা এয়াৰলাইনটো কি আছিল আমি অলপ আগতে ডিসকাস কৰিছিলো ব্ৰিটিছ এয়াৰলাইন্স নেক্সট কোৱেশ্চন টু দ্য সাগৰ পৰিক্ৰমা প্ৰগ্ৰাম was inaugurated at which state সাগৰ পৰিক্ৰমা কাৰ্যসূচী কোনখন ৰাজ্যত উদ্বোধন কৰা হৈছে সো এনসাৰটো হ'ব গুজৰাট যিবোৰ কোষ্টেল ষ্টেট আছে তাতে সেই সাগৰ পৰিক্ৰমা কৰা হ'ব ইয়াৰ জৰিয়তে যিবোৰ ফিচাৰীৰ লগত জড়িত ব্যক্তি আছে তেওঁলোকক মোটিভেট কৰা হ'ব বেসিক্যালি নেক্সট কোৱেশ্চন which is the headquarter of United Nations Environment Program UNEP headquarter ক'ত আছে সুধিছে সো এনসাৰটো হৈছে নাইৰোবি আৰু নাইৰোবি কি ক'ত আছে কেনিয়া নাইৰোবি আছে কেনিয়াত নেক্সট কোৱেশ্চন who are the author of the book titled The Little Book of Joy অথৰ্স বুলি কৈছে অথৰ্স মানে কি দুজন অথৰ হ'ব ইয়াতে এজন নহয় আৰু অসমীয়াত যদি কওঁ দ্য লিটল বুক অফ জয় শীৰ্ষক কিতাপখনৰ লেখক কোন সো এনসাৰটো হ'ব দালাই লামা এণ্ড ডেছমণ্ড টুটু দালাই লামা ধৰ্মগুৰু হয় নেক্সট কোৱেশ্চন ৰাজীৱ গান্ধী ভূমিহীন কৃষি মজদুৰ ন্যায় যোজনা ইজ স্কিম অফ হুইচ ষ্টেট ৰাজীৱ গান্ধী ভূমিহীন কৃষি মজদুৰ ন্যায় যোজনা কোনখন ৰাজ্যৰ আঁচনি হৈ উঠিছে ছত্তীশগড়ে হ'ব কাৰণ ছত্তীশগড়তে বৰ্তমান সময়ত কংগ্ৰেছ চৰকাৰ আছে আৰু যাৰ বাবে স্কিমখনৰ নাম ৰাজীৱ গান্ধীৰ থ্ৰুৰে হৈছে আদাৰৱাইজ বেলেগ হ'লে নেক্সট কোৱেশ্চন হু ইজ দ্য ফাৰ্ষ্ট পেৰা এথলিট টু ৰিচিভ দ্য পদ্ম ভূষণ ইন ইণ্ডিয়া ভাৰতৰ পদ্মভূষণ লাভ কৰা প্ৰথমজন পেৰা এথলিট কোন হৈ সুধিছে সো এনসাৰটো হ'ব দেবেন্দ্ৰ জাৰজাৰিয়া এই দেবেন্দ্ৰ জাৰজাৰিয়া প্ৰথম পেৰালিম্পিক যিয়ে পদ্মভূষণ পাইছে ঠিক আছে আৰু তেখেতে কিহত অলিম্পিকত কি খেলত তেওঁ পাৰ্টিচিপেট কৰিছিল আৰু মেডেল পাইছিলে 2014 য'ত যেতিয়া এথেন্সত অলিম্পিক অনুষ্ঠিত হৈছিল 2004 চনৰ অলিম্পিক হৈছিল এথেন্সত হৈছিলে তেতিয়া তেওঁ গ'ল্ড মেডেল পাইছিলে আৰু ক'ত পাইছিলে জেভলিনত তেখেতেও ক'ত পাইছিলে জেভলিনত পাইছিলে জেভলিন পেৰালিম্পিকত 2004 চনত বা 2004ত তেখেতে কি পাইছিলে জেভলিনত গ'ল্ড মেডেল পাইছিলে এগেইন 2016ত অলিম্পিক ক'ত হৈছিলে ৰিঅ' ডি জেনেৰিঅ আচ্ছা ৰিঅ' ডি জেনেৰিঅ ক'ত আছে জনাব সো ৰিঅ' ডি জেনেৰিঅ'ত তেখেতে এগেইন গ'ল্ড মেডেল পাইছিলে মানে 2 টাইমছ তেখেতে গ'ল্ড মেডেল পাইছে আৰু দুবাৰে ক'ত পাইছে জেভলিনত পাইছে নেক্সট কোৱেশ্চন জল শক্তি অভিযান কেটছ দ্য ৰেইন কেম্পেইনিং ৱাজ ফাৰ্ষ্ট লঞ্চ ইন হুইচ ইয়াৰ জলশক্তি অভিযান বৰষুণ ধৰা অভিযান প্ৰথমে কোন বছৰ আৰম্ভ কৰিছিল সুধিছে সো এনসাৰটো হৈছে 2021 নেক্সট কোৱেশ্চন হুইচ ইউনিয়ন ষ্টেট অৰ ইউনিয়ন টেৰিটৰী হেজ এনাউন্স বিনায়া সামৰাজ্য যোজনা কোনখন মানে ৰাজ্য বা কেন্দ্ৰীয়শাসিত অঞ্চলে বিনায়া সামৰাজ্য যোজনা লঞ্চ কৰিছে সুধিছে সো এনসাৰটো হ'ব কৰ্ণাটকা নেক্সট কোৱেশ্চন হুৱেন ইজ দ্য ৱৰ্ল্ড পয়েট্ৰি ডে অবজাৰ্ভ এভৰি ইয়াৰ প্ৰতি বছৰে বিশ্ব কবিতা দিৱস কেতিয়া পালন কৰা হয় এনসাৰটো হৈছে মাৰ্চ 21 তাৰিখে প্ৰতি বছৰে বিশ্ব কবিতা দিৱস বা ৱৰ্ল্ড পয়েট্ৰি ডে সেলিব্ৰেট কৰা হয় বা অবজাৰ্ভ কৰা হয় নেক্সট কোৱেশ্চন cyclone Asani which was seen in the news recently has hit which state or union territory শেহতীয়াকৈ বাতৰিত দেখা পোৱা ঘূৰ্ণীবতাহ আসানিয়ে ভাৰতৰ কোনখন ৰাজ্য বা কেন্দ্ৰীয়শাসিত অঞ্চলত আঘাত কৰিছে সো এনসাৰটো কি আন্দামান এণ্ড নিকোবৰ আইলেণ্ড নেক্সট কোৱেশ্চন which country announced an investment target of 5 trillion yen in India কোনখন দেশে ভাৰতত 5 ট্ৰিলিয়ন yen বিনিয়োগৰ লক্ষ্য ঘোষণা কৰিছে ইয়নটো কাৰ লগত জড়িত আপোনালোকে এবাৰ চাব আচ্ছা বাৰু মই কৈ দিছোঁ নহ'লে ক'ব কমেণ্টত ইমান সুধিছে বুলি সো য়েনটো কি হয় একচুৱেলি জাপানিজ কাৰেঞ্চি হয় জাপানিজ কাৰেঞ্চিক কি বুলি কোৱা হয় য়েন বুলি কোৱা হয় সো তেওঁলোকে কি কৈছে 5 ট্ৰিলিয়ন জাপানিজ কাৰেঞ্চি মানে য়েন ইণ্ডিয়াত ইনভেষ্ট কৰিব সো এনসাৰটো মই কৈ দিলোঁ য়েন বুলি কোৱাৰ লগে লগে আপোনালোকে গমেই পাব জাপান আৰু জাপানৰ প্ৰাইম মিনিষ্টাৰ কোন হয় জাপানৰ প্ৰাইম মিনিষ্টাৰ হয় ফুমিঅ' কিচিডা সো মনত ৰাখিব ফুমিঅ' কিচিডা হৈছে জাপানৰ প্ৰাইম মিনিষ্টাৰ যিটো ইনভেষ্টমেণ্ট কৰা হৈছে ভাৰতৰ কেইখনমান ৰাজ্যত কৰা হ'ব এই ইনভেষ্টমেণ্টটো অসমতো অহা কথা আছিলে যেতিয়া আমাৰ 2019ত যেতিয়া আন্দোলন চলিছিলে তাৰে আগে জাপানৰ যি হেমৰ প্ৰাইম মিনিষ্টাৰ কোন আছিলে চিনজো আবে অসমত অহা কথা আছিলে আৰু মেইন উদ্দেশ্য আছিলে অসমত ইনভেষ্টমেণ্ট বা নৰ্থ ইষ্টত ইনভেষ্টমেণ্ট কিন্তু সেইটো নহ'ল এটা আন ৰাজ্য ইয়াৰ ফলটো পাব মানে ইনভেষ্টমেণ্ট তাতে হ'ব বেলেগ ৰাজ্যত হ'ব নেক্সট কুৱেশ্যন Which city is the host of Wings India 2022 conference? কোনখন চহৰত Wings India 2022 সন্মিলন আয়োজন কৰা হ'ব সো এনসাৰটো হৈছে হায়দৰাবাদ কিহৰ ৰাজধানী তেলেংগানা ৰাজধানী হৈছে হায়দৰাবাদ
নেক্সট কুৱেশ্যন হু চেয়াৰ দ্য ডিফেন্স একুইজিশ্যন কাউন্সিল ইন ইণ্ডিয়া ভাৰতৰ প্ৰতিৰক্ষা অধিগ্ৰহণ পৰিষদৰ অধ্যক্ষ কোন বা অধ্যক্ষতা কোনে কৰে ডিফেন্স একুইজিশ্যন কাউন্সিলৰ অধ্যক্ষতা কোনে কৰে সুধিছে বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ইউনিয়ন ডিফেন্স মিনিষ্টাৰে কি কৰে এই আমাৰ যি ডিফেন্স একুইজিশ্যন কাউন্সিল আছে তাৰে অধ্যক্ষতা কৰে আৰু এইখন যিখন ডিফেন্স একুইজিশ্যন কাউন্সিল ইয়াৰ মূল উদ্দেশ্য কি থাকে ধৰক ইণ্ডিয়াই কিবা ডিফেন্সৰ লগত জড়িত কিবা নতুন কাম কৰিব লাগে বা নতুন কিবা কিনিব লাগে তেতিয়া এই যিখন কাউন্সিল আছে এই কাউন্সিলখনে প্ৰথমতে পাৰ্মিশ্যন দিব লাগিব আৰু ইয়াৰ হেড কোন হয় ইউনিয়ন ডিফেন্স মিনিষ্টাৰ নেক্সট কুৱেশ্যনটো কাম্বালা ইজ এন এনুৱেল বাফেলো ৰেচ হেল্ড ইন হুইচ ইণ্ডিয়ান ষ্টেট বা অসমীয়াত যদি কওঁ কাম্বালা কোনখন ভাৰতীয় ৰাজ্যৰ অনুষ্ঠিত এটা অনুষ্ঠান হয় বাৰ্ষিক মহ দৌৰ অনুষ্ঠান হয় এটা চ' এনচাৰটো হৈছে কৰ্ণাটকা চ' কাম্বালা কৰ লগত জড়িত কৰ্ণাটকৰ লগত জড়িত নেক্সট কুৱেশ্যন হুইচ টেকনলজি কোম্পানী হেজ লঞ্চ এয়াৰ ৰেইড এলাৰ্ট ছিষ্টেম অন এণ্ড্ৰইড ফোনছ ইন ইউক্ৰেইন কোনটো প্ৰযুক্তি কোম্পানীয়ে ইউক্ৰেইনত এণ্ড্ৰইড ফোনত এয়াৰ ৰেইড এলাৰ্ট ছিষ্টেম মুকলি কৰিছে চ' এনচাৰটো কি হয় গুগল চ' গুগলৰ ফাউণ্ডাৰ কোন আছিলে লেৰী পেজ এণ্ড চাৰ্জে ব্ৰিন আছিলে গুগলৰ ফাউণ্ডাৰ আচ্ছা গুগলৰ হেড অফিচ ক'ত আছে এইটো ইম্পৰ্টেণ্ট হয় গুগলৰ হেড অফিচ আছে মাউণ্টেইন ভিউ কেলিফৰ্ণিয়াত আছে মাউণ্টেইন ভিউ কেলিফৰ্ণিয়াত আছে গুগলৰ হেড অফিচ মানে USA ঠিক আছে আৰু গুগলৰ আৰম্ভণি কেতিয়া হৈছিলে 4th ছেপ্টেম্বৰ 1998 আৰু বৰ্তমান সময়ত গুগলৰ CEO কোন হয় সুন্দৰ পিচাই নেক্সট কুৱেশ্যন বাইৰাক্টাকাৰ TV2 which was seen in the news recently is combat drone manufactured by which country হেয়াটকে বাতৰিত দেখা পোৱা বাইৰাক্টাকাৰ TV2 কোনখন দেশৰ দ্বাৰা নিৰ্মাণ কৰা এটা যুঁজাৰু ড্ৰোন ঠিক আছে এটো কি হৈছে এটা যুঁজাৰু ড্ৰোন হয় নৰ্মেল ড্ৰোন নহয় যুঁজাৰু ড্ৰোন হয় কোনখন দেশে তৈয়াৰ কৰিছে উদিছে এই বাইৰাক্টাৰ TV2 চ' এনচাৰটো কি হয় টাৰ্কি নেক্সট কুৱেশ্যনটো MV Ramprasad Bismil recently become the longest vessel ever to sail on which river মই অসমীয়াত কৈ দিছোঁ বুজি নাপাব পাৰে বহুতে MV ৰামপ্ৰসাদ বিস্মিল হেয়াটকৈ কোনখন নদীত যাত্ৰা কৰা আটাইতকৈ দীঘল জাহাজ হৈ পৰিছে এই যিখন জাহাজৰ কথা কোৱা হৈছে MV ৰামপ্ৰসাদ বিস্মিল সেইখন আটাইতকৈ দীঘল জাহাজ সেই পাৰ্টিকুলাৰ নদীখনত এতিয়ালৈকে যাত্ৰা কৰা ইয়াতকৈ দীঘল জাহাজ আজিলৈকে সেইখন নদীত যাত্ৰা কৰা নাছিলে ঠিক আছে চ' মাল বস্তু কৰাই অনা চ' সেইটো হৈছে ব্ৰহ্মপুত্ৰত যাত্ৰা কৰা আটাইতকৈ দীঘল জাহাজ হৈছে বৰ্তমান সময়লৈকে MV ৰামপ্ৰসাদ বিস্মিল নেক্সট কুৱেশ্যন হুইচ আৰু ইয়াৰ বিষয়ে যদি ভালদৰে জানিব বিচাৰে মই অলপ বৰ্ণনা কৰিছোঁ যিটো আমাৰ পাৰ্ট 4 আছে কাৰেণ্ট এফেয়াৰ্ছ তাতে চাই ল'ব হুইচ ষ্টেট হেজ এপ্ৰুভড দ্য প্ৰপ'জেল টু ৰিপ্লেচ পেপাৰ বেলট উইথ ইলেক্ট্ৰনিক ভোটিং মেচিন ইন লোকেল পলছ কোনখন ৰাজ্যই স্থানীয় নিৰ্বাচনত কাগজৰ বেলটৰ সলনি ইলেক্ট্ৰনিক ভোটিং মেচিন যাক আমি EVM বুলি কওঁ স্থাপনৰ প্ৰস্তাৱক অনুমোদিত জনাইছে মানে আগতে সেইখন ৰাজ্যৰ যিবোৰ যেতিয়া লোকেল ইলেকশ্যন মানে কি বুজাইছে মিউনিচিপালিটি ইলেকশ্যন বা আমাৰ পঞ্চায়ত ইলেকশ্যন তাতে আগতে কি কৰিছিলে পেপাৰ বেলট ইউজ কৰিছিলে কিন্তু বৰ্তমান সময়ত তাতে EVM ইউজ কৰা হ'ব কোনখন ৰাজ্যত সুধিছে চ' এনচাৰটো হৈছে অসম যিসকলে পঞ্চায়তত ৰিচেণ্টলি ভোট দিছে গম পাব আগতে তাতে পেপাৰ বেলট ইউজ হৈছিলে কিন্তু বৰ্তমান কি কৰিছে EVM মেচিন ইউজ কৰিছে EVM মানে ইলেক্ট্ৰনিক ভোটিং মেচিন নেক্সট কুৱেশ্যন ইণ্ডিয়া চাইন MOU উইথ হুইচ কাউণ্ট্ৰিজ টু ইমপ্লিমেণ্ট দ্য BBIN মটৰ ভেহিকেল এগ্ৰিমেণ্ট MOU মানে মই আগৰ ভিডিঅ'বোৰতো কৈছোঁ এবাৰ কৈছোঁ মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং ভাৰতে কোনখন দেশৰ সৈতে এই BBIN ঠিক আছে BBIN মটৰ ভেহিকেল এগ্ৰিমেণ্টখন স্বাক্ষৰ কৰিছে উদিছে আৰু এই যিটো BBIN ইয়াৰে মিনিংটো হৈছে চাৰিখন দেশৰ নাম কোৱা হৈছে BBIN মানে হৈছে ভূটান বাংলাদেশ ইণ্ডিয়া এণ্ড নেপাল তেওঁলোকৰ মাজত পৰিবহণৰ কাৰণে মটৰ ভেহিকেল মানে গাড়ীবোৰ যেন সুচাৰুৰূপে পৰিচালিত হ'ব পাৰে ঠিক আছে আৰু তাৰ কাৰণে এখন এগ্ৰিমেণ্ট কৰিছিলে আৰু এতিয়া ইণ্ডিয়াই কোন দুখন দেশৰ লগত কৰিছে সুধিছে সেইখন হৈছে বাংলাদেশ এণ্ড নেপাল ঠিক আছে বৰ্তমান সময়লৈকে ভূটান ইয়াৰ পৰা বাহিৰত আছে চ' ইণ্ডিয়াই চাইন কৰিছে কাৰ লগত বাংলাদেশ এণ্ড নেপাল নেক্সট কুৱেশ্যন হুইচ ষ্টেট গভৰ্ণমেণ্ট ৰিচেণ্টলি ইনষ্টিটিউট দ্য সুষমা স্বৰাজ এৱাৰ্ড ফৰ অনাৰিং এচিভমেণ্ট অফ ওমেন কোনখন ৰাজ্য চৰকাৰে শেহতীয়াকৈ মহিলাসকলৰ কৃতিত্বক সন্মান জনোৱাৰ বাবে সুষমা স্বৰাজ বঁটা আৰম্ভ কৰিছে চ' এনচাৰটো হৈছে হাৰিয়ানা আচ্ছা সুষমা স্বৰাজ কোন আছিলে ইণ্ডিয়াৰ ফৰেইন মিনিষ্টাৰ আছিলে চ' নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য নেম অফ নিউ স্কিম লঞ্চ এজ এ কনচলিডেশ্যন অফ MSME ইনকিউবেশ্যন ডিজাইন এণ্ড IPR স্কিম চ' অসমীয়াত অলপ অসুবিধা হ'ব পাৰে ইংলিছত বুজি পোৱাত কৈ দিছোঁ মই অসমীয়াত MSME ইনকিউবেশ্যন ডিজাইন আৰু IPR আঁচনিৰ একত্ৰীকৰণ হিচাপে আৰম্ভ কৰা নতুন আঁচনিখনৰ নাম কি এই গোটেইবোৰ একত্ৰীকৰণ কৰি এখন নতুন আঁচনি ঘোষণা কৰিছে সেই আঁচনিখনৰ নাম কি সুধিছে চ' আঁচনিখনৰ নাম হৈছে MSME ইন'ভেশ্যন স্কিম বা MSME অভিনৱ আঁচনি নেক্সট কুৱেশ্যন
National Gender Index and State Energy and Climate Index are the upcoming initiative of which institution? ৰাষ্ট্ৰীয় লিংগ সূচক আৰু ৰাজ্যিক শক্তি আৰু জলবায়ু সূচক কোনটো প্ৰতিষ্ঠানৰ আগন্তুক পদক্ষেপ? সো এনসাৰটো কি হৈছে? এনসাৰটো হ'ব নীতি আয়োগ। আচ্ছা, নীতি আয়োগৰ জন্ম কেতিয়া হৈছিলে? 1 জানুৱাৰী। এবাৰ এক্সামত আহিছিলে ৰিচাৰ্চ দিনৰ 2015 জন্ম হৈছিলে নীতি আয়োগৰ। আৰু ইয়াৰে চেয়াৰমেনজন কোন হয়? নীতি আয়োগৰ চেয়াৰমেন কোন হ'ব? সেই সময়ৰ প্ৰাইম মিনিষ্টাৰ যোন থাকে, আৰু বৰ্তমান সময়ত কোন হয় প্ৰাইম মিনিষ্টাৰ? নৰেন্দ্ৰ মোদী। চ' নীতি আয়োগৰ চেয়াৰমেন কোন? নৰেন্দ্ৰ মোদী। তেনেকৈ আৰু এটা পোষ্ট আছে নীতি আয়োগৰ পাৱাৰফুল, সেইটো হৈছে ভাইচ চেয়াৰমেন। চ' বৰ্তমান ভিচি কোন নীতি আয়োগৰ? বৰ্তমান ভিচি হৈছে ৰাজীৱ কুমাৰ। তেনেকৈ আৰু এটা পোষ্ট আছে নীতি আয়োগৰ CEO। বৰ্তমান নীতি আয়োগৰ CEO কোন? এক্সামত আহি থাকে এইটো কুৱেশ্যন, অমিতাভ কান্ত। তেওঁ এজন IAS বিষয়া হয়, ভাৰতৰ প্ৰশাসনিক বিষয়া হয়। আৰু নীতি আয়োগৰ ফুল মিনিং কি হয়? নীতি আয়োগৰ ফুল মিনিং হৈছে নেশ্যনেল ইনষ্টিটিউশ্যন ফৰ ট্ৰেন্সফৰ্মিং ইণ্ডিয়া। ঠিক আছে। আৰু নীতি আয়োগৰ হেড অফিচ ক'ত আছে? নিউ দিল্লীত আছে। নীতি আয়োগৰ হেড অফিচ আছে নিউ দিল্লীত। আৰু কাক ৰিপ্লেচ কৰিছে নীতি আয়োগে? প্লেনিং কমিশ্যনক ৰিপ্লেচ কৰিছে। আৰু সুধিব পাৰি নীতি আয়োগ কি বডি হয়? নীতি আয়োগ হৈছে এখন এক্সিকিউটিভ বডি। নীতি আয়োগ এটা এক্সিকিউটিভ বডি হয়। এইটো কুৱেশ্যন পূৰা ঠাক খাই গৈছে বাৰু, মই কৈ দিছোঁ। হুইচ ইনষ্টিটিউশ্যন এডপ্টেড দ্য ৰিজলিউশ্যন টাইটেল এগ্ৰেশ্যন এগেইনষ্ট ইউক্ৰেইন? টোটেলি ঠাক খাই গৈছে। মই আৰু এবাৰ ৰিপিট কৰি দিছোঁ বাৰু কুৱেশ্যনটো। হুইচ ইনষ্টিটিউশ্যন এডপ্টেড দ্য ৰিজলিউশ্যন টাইটেল এগ্ৰেশ্যন এগেইনষ্ট ইউক্ৰেইন? কোনটো প্ৰতিষ্ঠানে ইউক্ৰেইনৰ বিৰুদ্ধে আক্ৰমণ শীৰ্ষক প্ৰস্তাৱটো গ্ৰহণ কৰিছিলে? এইটো কি কৰিছিলে? জেনেৰেল এছেম্বলিত এটা প্ৰস্তাৱ গ্ৰহণ কৰিছিলে। ঠিক আছে, এনচাৰটো কৈ দিলোঁ বাৰু। এনচাৰটো হৈছে ইউনাইটেড নেশ্যনছ জেনেৰেল এছেম্বলি। চ' ইউনাইটেড নেশ্যনছ জেনেৰেল এছেম্বলিত এগ্ৰেশ্যন এগেইনষ্ট ইউক্ৰেইন নামৰ এটা কি প্ৰস্তাৱ লোৱা হৈছিলে। আৰু সুধিব পাৰে এতিয়া ইণ্ডিয়াই ভোট কৰিছিলে নে নাই। চ' সেইটো আপোনালোকে মোক কমেণ্টত জনাব, এতিয়া ইণ্ডিয়াই ভোট কৰিছিলে, এইখন প্ৰস্তাৱক ছাপৰ্ট কৰি ভোট কৰিছিলে নে ইণ্ডিয়া এবষ্টেইন আছিলে? নেক্সট কুৱেশ্যন, যিহেতু আমাৰ PPTত যথেষ্ট প্লেচ কম আছে, সেইটো কাৰণে এনেকুৱা হৈছে, একো নাই বাৰু। মই কুৱেশ্যনটো আপোনালোকক কৈ দিছোঁ। ইণ্ডিয়ান গ্ৰে হৰ্ণবিল ৱেৰ ৰিচেণ্টলি ইণ্ট্ৰডিউচ ইন হুইচ ইণ্ডিয়ান চেঞ্চুৰী? ভাৰতীয় ঢোকৰ যিবোৰ হৰ্ণবিলবোৰ শেহতীয়াকৈ কোনখন ভাৰতীয় অভয়াৰণ্যত পুনৰ প্ৰৱৰ্তন কৰা হৈছে? ঠিক আছে, নোহোৱা হৈ গৈছিলে, আকৌ এবাৰ ৰিইণ্ট্ৰডিউচ কৰা হৈছে কোনখন অভয়াৰণ্যত এই গ্ৰে হৰ্ণবিলবোৰ? চ' এনচাৰটো হৈছে গিৰ নেশ্যনেল পাৰ্ক। আৰু এই গিৰ নেশ্যনেল পাৰ্ক ক'ত আছে? গুজৰাটত। নেক্সট কুৱেশ্যন, হু আৰ দ্য অথৰ অফ দ্য বুক টাইটেল দ্য লিটিল বুক অফ জয়? এইটো কুৱেশ্যন ৰিপিট হৈ গ'ল, আগতে আমি ডিছকাছ কৰিছোঁ বাৰু। দালাই লামা এণ্ড ডেছমণ্ড টুটু। নেক্সট কুৱেশ্যন, বালি ডিক্লাৰেশ্যন হুইচ ৱাজ আনভিল্ড ৰিচেণ্টলি এম টু প্ৰিভেণ্ট ইলিগেল ট্ৰেড অফ হুইচ প্ৰডাক্ট? শেহতীয়াকৈ উন্মোচন কৰা বালি ঘোষণাৰ উদ্দেশ্য হৈছে কোনটো সামগ্ৰীক অবৈধ ব্যৱসায় বুলি কোৱা হ'ব? যিটো বালি ডিক্লাৰেশ্যন আছিলে ৰিচেণ্টলি চাইন কৰিছিলে, তাৰে কোনটো সামগ্ৰী অবৈধ ব্যৱসায় বুলি কোৱা হ'ব? চ' এনচাৰটো হ'ব মাৰ্কিউৰি। একৰ্ডিং টু বালি ডিক্লাৰেশ্যন এতিয়াৰ পৰা মাৰ্কিউৰিক কি বুলি কোৱা হ'ব? অবৈধ ব্যৱসায় বুলি কোৱা হ'ব। যদি কোনোবাই মাৰ্কিউৰি ব্যৱসায় কৰে তাৰ কাৰণে পাৰ্মিশ্যন লাগিব, আদাৰৱাইজ কি বুলি কোৱা হ'ব? অবৈধ ব্যৱসায়। নেক্সট কুৱেশ্যনটো, হুইচ ইজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান চিটি টু গেট এ ৰোড ডেট ইজ মেড আউট অফ ষ্টীল ৱাষ্ট? ঠিক আছে, ষ্টীলৰ পৰা প্ৰস্তুত কৰা মানে এটা ৰাস্তা প্ৰস্তুত কৰা হ'ব কোনখন ৰাজ্যত বা কোনখন চিটিত কৰা হ'ব সুধিছে? ষ্টীলৰ পৰা প্ৰস্তুত কৰা হ'ব গোটেই ৰাস্তাটো। চ' এনচাৰটো হৈছে চুৰাট। চুৰাট ক'ত আছে? গুজৰাটত আছে। ইম্পৰ্টেণ্ট হয় এইটো, প্ৰথম হৈছে এনেকুৱা। নেক্সট কুৱেশ্যন, হোৱাট ইজ দ্য ফাৰ্ষ্ট মষ্ট ৰিজন ফৰ দ্য আননেচাৰেল ডেথ অফ এলিফেণ্ট ইন ইণ্ডিয়া ইন ৰিচেণ্ট টাইমছ? সাম্প্ৰতিক সময়ত ভাৰতৰ হাতীৰ অপ্ৰাকৃতিক মৃত্যুৰ প্ৰথম আৰু আটাইতকৈ বেছি কাৰণ কি? কুৱেশ্যনটো মনত ৰাখিব, মই এতিয়া কৈছোঁ প্ৰথম আৰু আটাইতকৈ বেছি, মানে আটাইতকৈ ইম্পৰ্টেণ্ট কাৰণ কি মৃত্যু হোৱাৰ? চ' এনচাৰটো কি হ'ব? চ' এনচাৰটো হ'ব ইলেক্ট্ৰকিউশ্যন, বা আমি যাক অসমীয়াত কওঁ বিদ্যুৎস্পৃষ্ট হয়। আটাইতকৈ বেছি হাতীৰ কিহৰ কাৰণে মৃত্যু হৈছে? কিঞ্জল ইজ দ্য নেম অফ হাইপাৰছনিক বেলিষ্টিক মিছাইল অফ হুইচ কাউণ্ট্ৰি? কিঞ্জল কোনখন দেশৰ হাইপাৰছনিক বেলিষ্টিক মিছাইল হয় সুধিছে, বা কোনখন দেশৰ হাইপাৰছনিক মিছাইলটোৰ নাম কিঞ্জল হয় সুধিছে। চ' এনচাৰটো কি হয়? ৰাছিয়া। ৰিচেণ্টলি এইটো নিউজত আছিলে, ৰাছিয়াই ইউক্ৰেইনত লঞ্চ কৰিছিলে কিঞ্জল। চ' হাইপাৰছনিক মিছাইল কি হয়? মই কৈছিলোঁ মিছাইল দুই প্ৰকাৰৰ থাকে, এটা হৈছে বেলিষ্টিক মিছাইল আৰু এটা হৈছে ক্ৰুইজ মিছাইল। এই ক্ৰুইজ মিছাইলবিলাকে ভাগ কৰা হয় ছুপাৰছনিক, হাইপাৰছনিক, ছাবছনিক। চ' হাইপাৰছনিক বুলি কেতিয়া হ'ব? যেতিয়া ছাউণ্ডৰ স্পীডতকৈ 5 মেগ MH 5 মেগ বেছি হ'ব স্পীডটো, তেতিয়া কি বুলি কোৱা হ'ব? তাক হাইপাৰছনিক মিছাইল বুলি কোৱা হ'ব। চ' কিঞ্জলটো এটা হৈছে কি? হাইপাৰছনিক মিছাইল। তেনেকৈ ইণ্ডিয়া আৰু ৰাছিয়াই লগ লাগি এটা হাইপাৰছনিক মিছাইল বনাই আছে, যাক বুলি কোৱা হৈছিলে ব্ৰাহ্মছ 2। কাৰণ ব্ৰাহ্মছ 1টো জানোৱে, ব্ৰাহ্মছ 1টো কি হয়? এটা ছুপাৰছনিক মিছাইল। তেনেকৈ ব্ৰাহ্মছ 2টো কি বনাই আছে, বৰ্তমান বনোৱা ষ্টেজত আছে। চ' ব্ৰাহ্মছ 2.0টো হ'ব হাইপাৰছনিক মিছাইল, ইণ্ডিয়া আৰু ৰাছিয়াই লগ লাগি বনাই আছে। নেক্সট কুৱেশ্যন, হুইচ কোম্পানী লঞ্চ ইণ্ডিয়াছ ফাৰ্ষ্ট ফুৱেল চেল ইলেক্ট্ৰিক ভেহিকল? কোন কোম্পানীয়ে ভাৰতত প্ৰথম ইন্ধন কোক বৈদ্যুতিক বাহন মুকলি কৰিছিল? চ' এনচাৰটো কি হৈছে? টয়'টা। আৰু টয়'টাটো কৰ কোম্পানী হয়? জাপানৰ। টয়'টাটো হৈছে এটা জাপানিজ কোম্পানী, আৰু টয়'টাৰ ফাউণ্ডাৰ কোন আছিল? কিচিৰো টয়'ডা। ফাউণ্ডাৰ আছিল কিচিৰো টয়'ডা, আৰু কোম্পানীটো হৈছে টয়'টা,
জাপানিজ কোম্পানী হয় নেক্সট কুৱেশ্যন Which country has been recently added to the grey list of Financial Action Task Force? কোনখন দেশক শেহতীয়াকৈ মানে ফাইনেন্সিয়েল একশ্যন টাস্ক ফৰ্চে গ্ৰে লিষ্টত ইনক্লুড কৰিছে সুধিছে চ' এনচাৰটো হ'ব UAE ৰিচেণ্টলি কি কৰিছে গ্ৰে লিষ্টত ইনক্লুড কৰিছে আৰু এই ফাইনেন্সিয়েল একশ্যন টাস্ক ফৰ্চ গোটেই ফাইনেন্সিয়েল একশ্যন টাস্ক ফৰ্চটো কি হয় এটা G7 কাউণ্ট্ৰি ইনিচিয়েটিভ আছিলে ঠিক আছে আৰু G7 কাউণ্ট্ৰি কি আছিলে মই পাৰ্ট 1ত কৈছিলোঁ চ' ৰিপিট নকৰোঁ চ' আৰু এইটো এই বিষয়ে আমি ডিছকাছ কৰিছিলোঁ গ্ৰে লিষ্ট এণ্ড ফাইনেন্সিয়েল একশ্যন টাস্ক ফৰ্চ কি হয় যেতিয়া গ্ৰে লিষ্টত ইনক্লুড কৰা হয় বাৰু কেতিয়া ইনক্লুড কৰা হয় সেইটো ইম্পৰ্টেণ্ট হয় যেতিয়া কি টেৰৰিজমক ছাপৰ্ট কৰে বা মানি লণ্ড্ৰিং কৰে বা টেৰৰিজম ফাইনেন্সিং কৰে যেনেকৈ পাকিস্তানক গ্ৰে লিষ্টত ইনক্লুড কৰা হৈছে ইয়াৰ কাৰণটো হৈছে আমাৰ জম্মু কাশ্মীৰত যিবোৰ টেৰৰিষ্ট আছে তেওঁলোকক ফাইনেন্সিং ক'ৰ পৰা আহে পাকিস্তানৰ পৰা আহে ঠিক আছে চ' টেৰৰিষ্ট ফাইনেন্সিঙৰ লগত জড়িত হ'লে কোনোবা কাউণ্ট্ৰি বা মানি লণ্ড্ৰিঙৰ সৈতে জড়িত হ'লে কোনোবা কাউণ্ট্ৰি তেওঁলোকক গ্ৰে লিষ্টত ইনক্লুড কৰা হয় ৰিচেণ্টলি টাৰ্কিকো এড কৰিছিলে গ্ৰে লিষ্টত চ' মনত ৰাখিব পাকিস্তান অলৰেডি আছে গ্ৰে লিষ্টত নেক্সট কুৱেশ্যন হুইচ কাউণ্ট্ৰি ছাকচেছফুলি লঞ্চ মিলিটাৰী ছেটেলাইট নুৰ 2 ইনটু দ্য অৰ্বিট যিসকলে SR প্ৰিপাৰেশ্যন কৰিছে যথেষ্ট ইম্পৰ্টেণ্ট হয় কাৰণ এই যিটো নুৰ 1 আছিলে তাৰ বিষয়ে SI এক্সামত আহিছিলে যিটো আমাৰ লাষ্ট SI এক্সাম হৈছিলে তাতে আহিছিলে যে নুৰ 2টো কোনখন কাউণ্ট্ৰিৰ ছেটেলাইট হৈ সুধিছিলে অৰ ইৰাকৰ ছেটেলাইট কি হৈ সুধিছে ইৰাণৰ ছেটেলাইট কি হৈ সুধিছিলে কিবা এনেকৈ আছিলে কুৱেশ্যনটো ঠিক মনত পৰা নাই মোৰ বাট ইয়াৰ লগত ৰিলেটেড কুৱেশ্যন আহিছিলে চ' ইয়াতে সুধিছে হুইচ কাউণ্ট্ৰি ছাকচেছফুলি লঞ্চ মিলিটাৰী ছেটেলাইট নুৰ 2 ইনটু দ্য অৰ্বিট কোনখন দেশে ৰিচেণ্টলি সামগ্ৰিক উপগ্ৰহ নুৰ 2 লঞ্চ কৰিছে সুধিছে চ' এনচাৰটো মই অলৰেডি কৈ দিলোঁ ইৰাণ আৰু এইটো সুধিব পাৰে অপশ্যনত থাকিব পাৰে আৰ্থ অবজাৰ্ভেটৰী ছেটেলাইট হয় ঠিক আছে ইঅ' ছেটেলাইট হয় নে মিলিটাৰী ছেটেলাইট হয় চ' এইটো এটা কি মিলিটাৰী ছেটেলাইট হয় ইৰাণৰ নেক্সট কুৱেশ্যন ইণ্ডিয়াছ লাৰ্জেষ্ট গ্ৰাউণ্ড বেছড অপটিকেল টেলিস্ক'প হেজ বিন ইনষ্টল ইন হুইচ ষ্টেট অসমীয়াত যদি কওঁ মই কুৱেশ্যনটো ভাৰতৰ সৰ্ববৃহৎ ভূমি আধাৰিত অপটিকেল টেলিস্ক'প কোনখন ৰাজ্যত স্থাপন কৰা হৈছে চ' এনচাৰটো কি হ'ব উত্তৰাখণ্ডত ভাৰতৰ লাৰ্জেষ্ট গ্ৰাউণ্ড বেছড অপটিকেল টেলিস্ক'প স্থাপন কৰা হৈছে নেক্সট কুৱেশ্যন দ্য ষ্টাৰশ্বিপ মিছন ৱাজ ডেভেলপ বাই হুইচ কাউণ্ট্ৰি ষ্টাৰশ্বিপ মিছনটো কোনখন দেশৰ দ্বাৰা বিকশিত কৰা হৈছে চ' এনচাৰটো কি হ'ব USA নেক্সট কুৱেশ্যন হুইচ টেকন'লজি কোম্পানী হেজ লঞ্চ অমেন উইল ৱেব প্লেটফৰ্ম ইন ইণ্ডিয়া কোনটো প্ৰযুক্তি প্ৰতিষ্ঠানে ভাৰতত অমেন উইল ৱেব প্লেটফৰ্ম মুকলি কৰিছে চ' এনচাৰটো কি হ'ব গুগল আৰু ইয়াৰ জৰিয়তে মহিলা সবলীকৰণৰ ওপৰত মানে অমেন এম্পাৱাৰমেণ্টৰ ওপৰত বা মহিলা সবলীকৰণ কৰি তেওঁলোকক যেন সামাজিকভাৱে বা পলিটিকেল বা ইকনমিকেলি ইণ্ডিপেণ্ডেণ্ট কৰিব পাৰে তাৰ ওপৰত গুৰুত্ব প্ৰদান কৰা হ'ব নেক্সট কুৱেশ্যন আণ্ডাৰ হুইচ স্কিম বেংক লঞ্চ বিটুইন Rs 10 lakh to Rs 1 crore is provided to set up an enterprise to ST or women borrowers আৰু এবাৰ মই কুৱেশ্যনটো কৈ দিছোঁ কুৱেশ্যনটো যথেষ্ট দীঘলীয়া হয় আণ্ডাৰ হুইচ স্কিম বেংক লঞ্চ বিটুইন Rs 10 lakh and Rs 1 crore is provided to set up an enterprise to SC and ST or women borrowers আৰু যদি মই অসমীয়াত কওঁ কুৱেশ্যনটো তেতিয়া বহুতৰ বুজি পোৱাত সহায় হ'ব কোন আঁচনিৰ অধীনত অনুসূচিত জাতি মানে SC বা জনজাতি বা মহিলা ঋণ লোতাক এটা উদ্যোগ স্থাপন কৰিবলৈ 10 লাখৰ পৰা 1 কোটি টকাৰ ভিতৰত বেংক ঋণ প্ৰদান কৰা হ'ব ঠিক আছে কোনখন আঁচনিৰ অধীনত এই ST SC আৰু ওমেনসকলক 10 লাখৰ পৰা 1 crore লোন প্ৰদান কৰা হ'ব সুধিছে চ' সেইটো কি হ'ব ষ্টেণ্ড আপ ইণ্ডিয়া স্কিমৰ জৰিয়তে নেক্সট কুৱেশ্যন স্বাধীনতা পুৰস্কাৰ ইজ দ্য হায়েষ্ট চিভিলিয়ান এৱাৰ্ড অফ হুইচ কাউণ্ট্ৰি স্বাধীনতা পুৰস্কাৰ কোনখন দেশৰ হায়েষ্ট চিভিলিয়ান এৱাৰ্ড হৈ সুধিছে চ' এনচাৰটো হ'ব বাংলাদেশ চ' এইটো বাংলাদেশৰ হায়েষ্ট চিভিলিয়ান এৱাৰ্ড হয় বা হায়েষ্ট মানে সৰ্বোচ্চ অসামৰিক বঁটা হয় নেক্সট কুৱেশ্যন হুইচ কাউণ্ট্ৰি হেজ লঞ্চ ADRE এ মিলিটাৰী এক্সাৰচাইজ ইন স্পেচ আৰু যদি অসমীয়াত কওঁ মই কুৱেশ্যনটো কোনখন দেশে ADRE আৰম্ভ কৰিছে মহাকাশত এক সামৰিক অনুশীলন ADRE কি হয় এটা ইয়াতে কৈ দিয়া আছে এনেকৈ আহিব পাৰে কুৱেশ্যনটো ADRE এটা কি হয় নৰ্মেল মিলিটাৰী এক্সাৰচাইজ হয় নে মিলিটাৰী এক্সাৰচাইজ ইন স্পেচ চ' এনচাৰটো হ'ব এ মিলিটাৰী এক্সাৰচাইজ ইন স্পেচ অসামৰিক অনুশীলন ক'ত মহাকাশত কৰা চ' এনচাৰটো হৈছে ফ্ৰান্স আৰু ইয়াৰ মূল উদ্দেশ্যটো কি আছিলে সামৰিক এক্সাৰচাইজ কৰা মানে মহাকাশত মিলিটাৰী এক্সাৰচাইজ কৰা ইন স্পেচত যিবোৰ তেওঁলোকৰ ছেটেলাইট আছে ঠিক আছে এই ছেটেলাইটবোৰ যদি কেতিয়াবা যুদ্ধ হয় ইন ফিউচাৰ থাৰ্ড ৱৰ্ল্ডৰ হ'লে এই ছেটেলাইটবোৰক যেন আন দেশবোৰে যিবোৰ দেশৰ হাতত কেপাচিটি আছে ছেটেলাইট ধ্বংস কৰিব পৰা তাৰ এখন ইণ্ডিয়াও হয় চ' সেনেকুৱা ইণ্ডিয়া USA ৰাছিয়া চাইনা এই 4খন দেশৰ কেপাচিটি আছে বেলেগ দেশৰ ছেটেলাইট ধ্বংস কৰিব পাৰে চ' সেই বস্তুটোৰ পৰা সেই ছেটেলাইট ধ্বংস কৰাৰ পৰা বা নিজৰ ছেটেলাইটসমূহক যেন প্ৰটেক্ট কৰিব পাৰে বা চাইবাৰ ক্ৰাইমৰ পৰা বা প্ৰটেকশ্যন কৰিব পাৰে যেন ঠিক আছে কোনো যেন হেক কৰিব নোৱাৰে তেওঁলোকৰ ছেটেলাইটসমূহ ইন ফিউচাৰ যদি থাৰ্ড ৱৰ্ল্ড ৱাৰ হয় তাৰ এটা প্ৰেক্টিছ কৰিছিলে আৰু সেইটো কোন আছিল দেশখন ফ্ৰান্স নেক্সট কুৱেশ্যন হুইচ ইউনিয়ন মিনিষ্ট্ৰী ইজ ছেট টু বি আনফিল দ্য ড্ৰাফ্ট ই-কমাৰ্চ পলিচি কোন কেন্দ্ৰীয় মন্ত্ৰালয়ে খচৰা ই-কমাৰ্চ নীতি উন্মোচন কৰিবলৈ সাজু হৈছে
So answer to hobo Ministry of Commerce and Industry. Next question, which athlete surpassed Duty Chand and Hima Das to win the gold in 100 sprint in senior national championship? কোন খেলুৱৈয়ে Duty Chand আৰু হিমা দাসক অতিক্ৰম কৰি সিনিয়ৰ নেশ্যনেল চেম্পিয়নশ্বিপত 100 মিটাৰ স্প্ৰিণ্টত স্বৰ্ণজয় কৰিছিল বা স্বৰ্ণজয় কৰিবলৈ সক্ষম হৈছিল? ইয়াতে কাক কাক হাৰাইছে? Duty Chandকো হাৰাইছে, হিমা দাসকো হাৰাইছে। কোনটো 100 মিটাৰত? ঠিক আছে, এইটো নেশ্যনেল চেম্পিয়নশ্বিপ আছিলে। চ' এনচাৰটো হৈছে ধনলক্ষ্মী। তেওঁ Duty Chand এণ্ড হিমা দাস দুটাকে হাৰাইছে। নেক্সট কুৱেশ্যন, হোৱাট ইজ দ্য নেম অফ দ্য টেলিমেডিচিন ছাৰ্ভিচ অফাৰ্ড বাই ইউনিয়ন হেল্থ মিনিষ্ট্ৰী? কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে আগবঢ়োৱা টেলিমেডিচিন সেৱাৰ নামটো কি? সেইটো হৈছে ই-সঞ্জীৱনী। ই-সঞ্জীৱনী। আৰু কুৱেশ্যনটো এনেকৈ আহিব পাৰে, ই-সঞ্জীৱনী কি হয়? ই-সঞ্জীৱনী কি হয়? এটা টেলিমেডিচিন ছাৰ্ভিচ হয়। দুই ধৰণে চাব কুৱেশ্যনবোৰ। হুইচ ইউনিয়ন মিনিষ্ট্ৰী চেলিব্ৰেট পোষণ পাখৱাৰা 2021? কোন কেন্দ্ৰীয় মন্ত্ৰালয়ে পোষণ পাখৱাৰা 2021 বা 2021 উদযাপন কৰে? চ' এনচাৰটো কি হ'ব? ইউনিয়ন মিনিষ্ট্ৰী অফ ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট। নেক্সট কুৱেশ্যন, হুইচ কাউণ্ট্ৰি হেজ ৰিচেণ্টলি পাছড এ লেজিছলেশ্যন টু লিগেলাইজ ইউথেনেচিয়া? অসমীয়াত কুৱেশ্যনটো হ'ব, কোনখন দেশে শেহতীয়াকৈ ইচ্ছামৃত্যুক বৈধতা প্ৰদান কৰিবলৈ এখন আইন গৃহীত কৰিছে? ঠিক আছে, ইয়াতে কোনোবাই ইচ্ছামৃত্যু কৰিব বিচাৰে, কাৰোবাৰ মানে যদি বিচাৰে যে মৃত্যু হ'ব, নিজকে নিজে মাৰিব বিচাৰিছে বা মৃত্যুমুখত পৰিব বিচাৰিছিলে, যাক ইচ্ছামৃত্যু বুলি কোৱা যায়, তেতিয়াহ'লে পাৰ্মিশ্যন দিছে। চ' এনচাৰটো হৈছে স্পেইন। নেক্সট কুৱেশ্যন, হোৱাট ইজ দ্য নেম ফৰ প্ৰচেছ অফ কেপচাৰিং কাৰ্বন ডাই অক্সাইড এণ্ড কনভাৰ্টিং ইট ইনটু ছ'লাৰ ফুৱেল? কাৰ্বন ডাই অক্সাইড ধৰি ইয়াক সৌৰ ইন্ধনলৈ ৰূপান্তৰ কৰা প্ৰক্ৰিয়াটোৰ নাম কি সুধিছে? চ' এনচাৰটো কি হ'ব? আৰ্টিফিচিয়েল ফটোচিনথেচিছ। চ' এনচাৰটো হ'ব আৰ্টিফিচিয়েল ফটোচিনথেচিছ বা কৃত্ৰিম সালোক সংশ্লেষণ। আচ্ছা, যিটো এইটো কুৱেশ্যন আছিলে, হুইচ কাউণ্ট্ৰি, মই ইউথেনেচিয়াৰ কথা আৰু দুটামান এডিশ্যনেল ইনফৰমেশ্যন দি দিওঁ। ইউথেনেচিয়া বেচিকেলি 4 টাইপৰ থাকে। এটা হৈছে এক্টিভ, আনটো পেছিভ, তাৰপিছত থাকে ইনডাইৰেক্ট, আৰু এটা হৈছে ফিজিচিয়ান। এইটো লিখা ইমান স্পেচ নাই। ফিজিচিয়ান এছিষ্টেড ছুইচাইড বুলিও কোৱা হয়। ইয়াৰে এক্টিভ ইউথেনেচিয়াটো কি হয়? আচ্ছা, বাৰু ইউথেনেচিয়া বুলি মই কৈ দিলোঁ অলৰেডি, ইচ্ছামৃত্যুকে ইউথেনেচিয়া বুলি কোৱা হয়। চ' এক্টিভ বা সক্ৰিয় ইউথেনেচিয়া মানে কি? সক্ৰিয় ইচ্ছামৃত্যু মানে কি? ইয়াতে কি কৰা হয়, যেতিয়া এইটো কোনোবাই বিচাৰে এক্টিভ ইউথেনেচিয়া, তেতিয়া কি কৰা হয়? ডাইৰেক্ট এডমিনিষ্ট্ৰেশ্যন অফ লেথেল ছাবষ্টেঞ্চ। মানে ইয়াতে কি হ'ব, কাৰোবাৰ মৰিব মন গৈছে ডাইৰেক্ট, তেওঁ ভালে আছে, নৰ্মেলটো ঠিক ঠাক চলি আছে জীৱনটো, বা তেখেতে ইচ্ছামৃত্যু বিচাৰিছে, তেখেতে তেতিয়া কি হ'ব? এক্টিভ ইউথেনেচিয়াত তেখেতে কোনো ধৰ লেথেল ইনজেকশ্যন দিয়া হ'ব। ঠিক আছে, লেথেল মানে কি? এনেকুৱা কিবা বিষ থকা ইনজেকশ্যন দিয়া হ'ব যেন তেখেতৰ মৃত্যু হয়। ঠিক আছে, সেইটো ডাইৰেক্টলি সুস্থ মগজুৰে দিয়া হ'ব, সেইটো কৈছে এক্টিভ ইউথেনেচিয়া। আৰু পেছিভ ইউথেনেচিয়া মানে কি হয়? তেতিয়া দিয়া হ'ব, ধৰক কোনোবা বহুত বছৰ ধৰি বিচনাত পৰি আছে, তেওঁ কোনো ধৰণৰ কথা ক'ব নোৱাৰে, বা তেওঁৰ কোনো ধৰণৰ ফিজিকেল এক্টিভিটি নাই, বা তেওঁ এনেকুৱা কষ্টত আছে যেন সেই বেমাৰটোৰ ৰিকভাৰী একো নাই। ঠিক আছে, সেই বেমাৰটো কোনো ধৰণৰ চিকিৎসা নাই। চ' তেতিয়া পেছিভ ইউথেনেচিয়া দিয়া হয়। চ' এই দুটা মনত ৰাখিব, এক্টিভ ইউথেনেচিয়া এণ্ড পেছিভ ইউথেনেচিয়া। আৰু এই পেছিভ ইউথেনেচিয়াটো ইণ্ডিয়াৰ সুপ্ৰিম কোৰ্টত ৰিচেণ্টলি কেইবছৰমান আগতে যথেষ্ট নিউজত আছিলে। চ' মনত ৰাখিব, এক্টিভ ইউথেনেচিয়াত কি কৰা হ'ব? ইণ্টেনচুৱেলি কিবা লেথেল ইনজেকশ্যন দি দিয়া হ'ব যেন মৃত্যু হয়। আৰু পেছিভ ইউথেনেচিয়াত কি হ'ব? কাৰোবাৰ বহুত দিন ধৰি বিচনাত পৰি আছে, বা সেই কিবা এনেকুৱা তেখেতৰ ৰোগ হৈ আছে বা বেমাৰ হৈ আছে যাৰ কোনো চিকিৎসা নাই, তেতিয়াও পেছিভ ইউথেনেচিয়া দিয়া হয়। চ' নেক্সট কুৱেশ্যন, হুইচ ইউনিয়ন মিনিষ্ট্ৰী ইজ ছেট টু ইমপ্লিমেণ্ট দ্য কেন বেটৱা প্ৰজেক্ট? অসমীয়াত যদি কওঁ, কোন কেন্দ্ৰীয় মন্ত্ৰালয় কেন বেটৱা প্ৰকল্প ৰূপায়ণ কৰিবলৈ সাজু হৈছে? চ' এনচাৰটো হ'ব জল শক্তি মিনিষ্ট্ৰী। এই কেন বেটৱা প্ৰজেক্টটো কি হৈছে? একচুৱেলি এটা ইণ্টাৰলিংক প্ৰজেক্ট হয়, ৰিভাৰ ইণ্টাৰলিংক কৰা হ'ব, এই দুটা নদীক জইন কৰা হ'ব। আৰু এই কেনটো ক'ত আছে? মধ্যপ্ৰদেশ আৰু ইউ পিৰ মাজেৰে বৈ যায়। তেনেকৈ বেটৱাটো একে মধ্যপ্ৰদেশ এণ্ড ইউ পিৰ মাজেৰে বৈ যায়। চ' মনত ৰাখিব, এই কেন বেটৱা ইণ্টাৰলিংক প্ৰজেক্ট জলশক্তি মিনিষ্ট্ৰী জড়িত হৈ আছে। নেক্সট কুৱেশ্যন, হুইচ ইউনিয়ন মিনিষ্টাৰ অফ এডুকেশ্যন হেজ ইনগ্ৰেটেড দ্য ইউনিয়ন মিনিষ্টাৰ অফ এডুকেশ্যন হেজ ইনগ্ৰেটেড দ্য শ্বহীদ ভগত সিং স্মাৰক ইন হুইচ ষ্টেট অৰ ইউনিয়ন টেৰিটৰী? কেন্দ্ৰীয় শিক্ষামন্ত্ৰীয়ে কোনখন ৰাজ্যত বা কেন্দ্ৰীয়শাসিত অঞ্চলত শ্বহীদ ভগত সিং স্মাৰক উদ্বোধন কৰিছে সুধিছে। চ' এইখন হ'ব নিউ দিল্লী। নেক্সট কুৱেশ্যন, হোৱাট ইজ দ্য নেম অফ দ্য নিউ স্কিম লঞ্চ বাই দ্য পাৱাৰ মিনিষ্ট্ৰী টু প্ৰভাইড LED বাল্বছ এট চিপ প্ৰাইচ? মই অলৰেডি ডিছকাছ কৰিছোঁ, আমি অলৰেডি ডিছকাছ কৰিছিলোঁ উজালা স্কিম। মই কৈছিলোঁ যে আনছাবচিডাইজ মানে এইটো ফ্ৰীতে দিয়া নাই, কিবা এটা মিনিমাম প্ৰাইচ লৈছে, সেইটো কাৰণে চিপ প্ৰাইচ বুলি কৈছে। চ' স্কিমটো কি হ'ব? গ্ৰাম উজালা। নেক্সট কুৱেশ্যন, হুইচ কাউণ্ট্ৰি ৱাজ দ্য টপ ট্ৰেড পাৰ্টনাৰ অফ ইণ্ডিয়া ইন 2022? 2020 চনত কোনখন দেশ ভাৰতৰ শীৰ্ষ বাণিজ্য অংশীদাৰ আছিল? এনচাৰটো অলপ আচৰিত হ'ব পাৰে, বহুত চকড হ'ব পাৰে। এনচাৰটো হৈছে চাইনা। ঠিক আছে, চাইনা ইণ্ডিয়াৰ কি আছিলে? টপ ট্ৰেড পাৰ্টনাৰ আছিলে 2020ত। নেক্সট কুৱেশ্যন, নেশ্যনেল আৰ্বান ডিজিটেল মিছন ইজ লঞ্চ বাই হুইচ কাউণ্ট্ৰি? ৰাষ্ট্ৰীয় নগৰ ডিজিটেল মিছন কোন মন্ত্ৰালয়ৰ দ্বাৰা আৰম্ভ কৰা হৈছে? নগৰ বুলি কৈছে, অবভিয়াছলি তেতিয়াহ'লে কি হ'ব? আৰ্বান এফেয়াৰ্ছটো থাকিবই। চ' মনত ৰাখিব, হাউচিং এণ্ড আৰ্বান এফেয়াৰ্ছ মিনিষ্ট্ৰী। নেক্সট কুৱেশ্যন, হুইচ চিটি ইজ দ্য ভেনু অফ মেৰিটাইম ইণ্ডিয়া ছাবমিট 2021?
সামুদ্ৰিক ভাৰত সন্মিলন 2021 স্থান কোনখন চহৰ আছিল সো কোৱেশ্চনত বহুতটা অপচন থাকিব পাৰে বহুত কেইখন চহৰৰ নাম দিয়া থাকিব পাৰে কিন্তু এনসাৰটো হৈছে ভাৰ্চুৱেল মোডত হৈছিল সো এনেকৈ ডাউট লগাই দিব পাৰে যে থাকিব পাৰে কোচিত হৈছিল নে কেৰালাত হৈছিল নে উৰিষ্যাত হৈছিল আৰু এটা থাকিব ভাৰ্চুৱেল মোড সেইকাৰণে ইয়াতে কোন চিটিত বুলি সুধিছে বা ভেনুটো কি সুধিছে সো ভেনুটো কি ভাৰ্চুৱেল মোডত নেক্সট কুৱেশ্যন হুইচ কাউণ্ট্ৰি ইজ সেট টু হোষ্ট দ্য মাল্টিনেশ্যনেল এক্সাৰচাইজ ডিজাৰ্ট ফ্লেগ বহুজাতিক ব্যায়াম বা একচুৱেলি এইটো এটা অনুশীলন হয় সো কোনে আৰম্ভ কৰিছে সুধিছে বা কোন কাউণ্ট্ৰিয়ে হোষ্ট কৰিব সুধিছে এইটো অনুশীলন মাল্টিনেশ্যনেল এক্সাৰচাইজ ডিজাৰ্ট ফ্লেগ সো এনচাৰটো হ'ব কি UAE নেক্সট কুৱেশ্যন আৰ্থ আৱাৰ ডে ইজ এনুৱেলি অবজাৰ্ভ অন দ্য লাষ্ট ছেটাৰডে অফ হুইচ মান্থ কোন মাহৰ শেষ শনিবাৰে বাৰ্ষিক আৰ্থ আৱাৰ ডে পালন কৰা হয় সুধিছে সো এনচাৰটো কি হ'ব মাৰ্চ মাহৰ শেষৰটো শনিবাৰত আৰ্থ আৱাৰ ডে প্ৰতি বছৰে চেলিব্ৰেট কৰা হয় নেক্সট কুৱেশ্যন মিতালী এক্সপ্ৰেছ এ নিউ পেছেঞ্জাৰ ট্ৰেইন হুইচ ৱাজ ইনগ্ৰেটেড ৰিচেণ্টলি কানেক্ট ঢাকা উইথ হুইচ ইণ্ডিয়ান চিটি শেহতীয়াকৈ উদ্বোধন কৰা এখন নতুন যাত্ৰীবাহী ৰেল যাৰ নাম হৈছে মিতালী এক্সপ্ৰেছ এই ঢাকাক ভাৰতৰ কোনখন চহৰৰ লগত কানেক্ট কৰিব সুধিছে সো এনচাৰটো কি হ'ব নিউ জলপাইগুৰি সো নিউ জলপাইগুৰি আৰু ঢাকাৰ মাজত এখন নতুন ট্ৰেইন ষ্টাৰ্ট কৰিছে পেছেঞ্জাৰ ট্ৰেইনখনৰ নাম কি সেনেকৈ আহিব পাৰে ট্ৰেইনখনৰ নাম হৈছে মিতালী এক্সপ্ৰেছ নেক্সট কুৱেশ্যন শান্তিৰ অগ্ৰসেনা 2021 ইজ এ জইণ্ট মিলিটাৰী এক্সাৰচাইজ বিটুইন ইণ্ডিয়া এণ্ড হুইচ কাউণ্ট্ৰি চাওক ইয়াতে আপোনালোকে যদি অলপ কথাটো বুজি পায় শান্তিৰ অগ্ৰসেনা অলপ ৱৰ্ডটো আমাৰ ইণ্ডিয়াৰ লগত ৰিলেটেড থকা যেন লাগিছে লেংগুৱেজটো সো এনেকৈ গেছ কৰিব পাৰিব আপোনালোকে সো এনচাৰটো কি হ'ব বাংলাদেশ শান্তিৰ অগ্ৰসেনা এটা অনুশীলন হয় যৌথ সামৰিক অনুশীলন হয় ইণ্ডিয়া আৰু বাংলাদেশৰ মাজত নেক্সট কুৱেশ্যন হুইচ কাউণ্ট্ৰি হেজ ক্ৰিয়েটেড এ ৱৰ্ল্ড ৰেকৰ্ড ফৰ ফাষ্টাৰ ৰোড কনষ্ট্ৰাকশ্যন কোনখন দেশে দ্ৰুততম পথ নিৰ্মাণৰ বাবে বিশ্ব অভিলেখ কৰিছে আৰু এবাৰ ৰিপিট কৰিছোঁ কোনখন দেশে দ্ৰুততম পথ নিৰ্মাণৰ বাবে বিশ্ব অভিলেখ কৰিছে সো এনচাৰটো হ'ব ইণ্ডিয়া কম সময়ৰ ভিতৰত আটাইতকৈ বেছি কি ৰোড বনাইছে নেক্সট কুৱেশ্যন হাউ মেনি ইণ্ডিয়ান বিলিয়নাৰ্ছ আৰ প্লেচ ইন দ্য ফৰ্বছ ৰিচ লিষ্ট ফৰ 2021 2021 চনৰ ফৰ্বছৰ ৰিচ তালিকাত কিমানজন ভাৰতীয় বিলিয়নাৰীক স্থান দিয়া হৈছে সুধিছে সো এনচাৰটো হ'ব 140 নেক্সট কুৱেশ্যন সাৰ্থক which was seen in the news recently is an implementation plan related to which policy so answer to কি হ'ব নিউ এডুকেশ্যন পলিচি কুৱেশ্যনটো মই অসমীয়াত কৈ দিছোঁ শেহতীয়াকৈ বাতৰিত দেখা পোৱা সাৰ্থক কোনটো নীতিৰ সৈতে সম্পৰ্কিত এক ৰূপায়ণ পৰিকল্পনা so answer to কি হ'ব নিউ এডুকেশ্যন পলিচি next question which organization has released the 2021 global food policy report কোনটো সংগঠনে 2021 চনৰ গ্লোবেল ফুড পলিচি ৰিপৰ্ট মুকলি কৰিছে so answer to হ'ব IFPRI ফুল মিনিংটো কি হয় ইণ্টাৰনেশ্যনেল ফুড পলিচি এণ্ড ৰিচাৰ্চ ইনষ্টিটিউট আৰু এই ৰিপৰ্টটো যথেষ্ট ইম্পৰ্টেণ্ট হয় 2020 গ্লোবেল ফুড পলিচি ৰিপৰ্ট কুৱেশ্যনটো আহিব পাৰে গ্লোবেল ফুড পলিচি ৰিপৰ্ট কোনে ৰিলিজ কৰে চ' এনচাৰটো হ'ব IFPRI বা IFPI ৰিলিজ কৰা ৰিপৰ্টটো কি হয় গ্লোবেল ফুড পলিচি ৰিপৰ্ট নেক্সট কুৱেশ্যন হোৱাট ডাজ চি নেকভেভ ষ্টেণ্ড ফৰ এই যিটো নেকভেভ বুলি ৱৰ্ড আছে তাৰে চিটো কি ষ্টেণ্ড কৰে সুধিছে চিটো কি মিনিং বুজাই সুধিছে নেকভেভত so answer to guys COVID-19 next question India signed a MOU মানে already কৈছো memorandum of understanding with which country on cities combating plastic entering the marine environment আৰু এবাৰ কৈছো India signed a MOU with which country on cities combating plastic entering the marine environment অসমীয়াত যদি কওঁ ভাৰতে সামুদ্ৰিক পৰিৱেশত প্ৰৱেশ কৰা প্লাষ্টিকৰ বিৰুদ্ধে যুঁজ দিয়া চহৰসমূহ সম্পৰ্কে কোন দেশৰ সৈতে বুজাবুজি চুক্তিত স্বাক্ষৰ কৰিছে সো এনচাৰটো হ'ব কি জাৰ্মানী নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য ৰেংক অফ ইণ্ডিয়া ইন দ্য ৱৰ্ল্ড প্ৰেছ ফ্ৰীডম ইণ্ডেক্স 2021 ৱৰ্ল্ড প্ৰেছ ফ্ৰীডম ইণ্ডেক্সত ভাৰতৰ স্থান কি আছিল সুধিছে 2021 সো এনচাৰটো কি হ'ব 142 আচ্ছা ৱৰ্ল্ড প্ৰেছ ফ্ৰীডম ইণ্ডেক্স কোনে ৰিলিজ কৰে ৰিপৰ্টাৰ্ছ বহুত ইম্পৰ্টেণ্ট ৰিপৰ্ট হয় এটা ৰিপৰ্টাৰ্ছ উইদাউট বৰ্ডাৰ্ছ আমাৰ এটা ভিডিঅ' আছে ডেলিগেটলি য'ত ৰিপৰ্টছবোৰৰ বিষয়ে ডিছকাছ কৰা আছে চাই ল'ব আপোনালোকে এবাৰ চ' ৱৰ্ল্ড প্ৰেছ ফ্ৰীডম ৰিপৰ্ট বা ইণ্ডেক্সটো কোনে ৰিলিজ কৰে ৰিপৰ্টাৰ উইদাউট বৰ্ডাৰ্ছ নেক্সট কুৱেশ্যন ইউনিক্ৰন ইজ দ্য নেম অফ হুইচ স্পেচ বডি ডেট ৱাজ ৰিচেণ্টলি ডিস্কভাৰ্ড এট 1500 লাইটছ ইয়াৰ এৱে ফ্ৰম দ্য আৰ্থ ইউনিক্ৰন হৈছে কোনটো মহাকাশ শৰীৰৰ নাম যাক শেহতীয়াকৈ পৃথিৱীৰ পৰা 1500 আলোকবৰ্ষ দূৰত আৱিষ্কাৰ কৰা হৈছে চ' এইটো হৈছে কি হয় এটা ব্লেক হোল নেক্সট কুৱেশ্যন PM জন আৰোগ্য যোজনা was launched in line with which sustainable development goal অসমীয়াত ক'লে প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনা কোনটো বহনক্ষম উন্নয়ন লক্ষ্যৰ সৈতে সংগতি ৰাখি আৰম্ভ কৰা হৈছে যেহেতু আমি জানো সাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল আছিলে 17টা সাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল আছিলে চ' যোনটো PM জন আৰোগ্য যোজনা আছিলে এই 17টা গ'লৰ কোনটো গ'লৰ লগত জড়িত হৈ সুধিছে এনচাৰটো হ'ব সাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল 3 আৰু এই সাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল 3 কি লিখা আছিল হেডিংটো কি আছিলে গুড হেল্থ এণ্ড ৱেলবিং
সো এই PM জন আৰোগ্য যোজনাটো গুড হেল্থ এণ্ড ৱেলবিঙৰ আণ্ডাৰত ঠিক আছে আৰু মই অলৰেডি ক'লোঁ 17টা গ'ল আছিলে 2015ত লোৱা হৈছিলে আৰু ইয়াত কমপ্লিট কৰা কেতিয়া কমপ্লিট কৰিব বুলি ধৰা হৈছিল 2030ৰ ভিতৰত এইটা হৈছে সাস্টেইনেবল গ'ল আৰু আপোনালোকে এবাৰ চাই ল'ব 17টা সাস্টেইনেবল গ'ল কি হয় নেক্সট কোৱেশ্চন Crimson Solar Project is a Mars solar energy project is to be set up in which country? Crimson সৌৰ প্ৰকল্প কোনখন দেশত এক বৃহৎ সৌৰ শক্তি প্ৰকল্প স্থাপন কৰা হ'ব So answer to হ'ব USA Next question Which species of frog is the officially largest frog in the world? ভেকুলীৰ কোনটো প্ৰজাতি বিশ্বৰ আনুষ্ঠানিকভাৱে সৰ্ববৃহৎ ভেকুলী হিচাপে মানে প্ৰদান কৰা হৈছে বা সৰ্ববৃহৎ ভেকুলী হিচাপে এটোক একচেপ্ট কৰা হৈছে So answer to হ'ব Goliath frog. Next question. What is black fungus medically called? আৰু এবাৰ কৈছোঁ what is black fungus medically called? বা অসমীয়াত যদি কওঁ black fungus-ক চিকিৎসা বিজ্ঞানত কি বুলি কোৱা হয় বহুত বেছি নিউজত আছিলে আফটাৰ আমাৰ যেটো কোভিড হৈ আছিলে কোভিডৰ যেটো ডেল্টা ভেৰিয়েন্ট আছিলে ডেল্টা ভেৰিয়েন্টৰ পিছত এটো ওলাইছিলে সো এনসাৰটো হ'ব মিউকৰমাইকোসিস black fungus-ক কি বুলি কোৱা হয় মেডিকেলি মিউকৰমাইকোসিস সো এইখিনি আছিলে 1 ইয়াৰৰ কাৰেন্ট এফেয়াৰ্স কমপ্লিট 1 ইয়াৰৰ কাৰেন্ট এফেয়াৰ্স ইয়াতে যদি কিবা এড কৰিব লগা থাকে ইন ফিউচাৰ আমি আৰু নতুনকৈ পাৰ্ট বনাম বাট এতিয়ালৈ এইখিনি আছিলে 2021 মাৰ্চৰ পৰা 2022 মাৰ্চলৈকে সো আপোনালোকৰ যদি ভিডিওটো ভাল লাগিছে শ্বেয়াৰ কৰিব আৰু লাইক কৰিব ধন্যবাদ থ্যাংক ইউ ফৰ ওয়াচিং eKuhipath সাইনিং অফ